Hello and welcome to PRO-GYAN classes. আপোনালোকক চাগে ইয়াৰ আগৰ ভিডিওটোত মই আপোনালোকে চাগে গমে পাই আমি যেটো APSC ফৰেষ্ট ৰেঞ্জ অফিচাৰ বা ফৰেষ্ট ৰেঞ্জাৰৰ যেটো নেক্সট এক্সাম এই বছৰ যেটো হোৱা হ'ব মানে 2026 ত এই ভিডিওটোৰ সৰি এই এক্সামটোৰ কাৰণে যেটো এনভাইৰনমেন্টাল অপচনেল জুনে লয় তেওঁলোকৰ বাবে আমি PYQ সিৰিজ এটা লৈ আহিছো ইয়াৰ আগতে এটা পাৰ্ট 1 টো আমাৰ অলৰেডি কৰা হৈছে মই অলৰেডি লৈছো তাতে মই 25টা কোৱেশ্চন আপোনালোকক কৈছিলো এতিয়া নেক্সট আমি আজি ভিডিওটোত যেটো পাৰ্ট 2 নাম দিছো মই তাত আমি 26 নম্বৰ কোৱেশ্চনৰ পৰা 50টা কোৱেশ্চন নেক্সট 25টা কোৱেশ্চন আজি ডিসকাস কৰিম তো ভিডিওটো স্টার্ট করো মই ইন্ট্রোডাকশন টু মই বারে কই না থাকো প্রত্যেকবারে একে কথা কি কই থাকিম রাইট তো ইয়াৰ আগত জুনে মই ভিডিওটো স্টার্ট কৰাৰ আগতে যেটা কথা কম জুনে এই ভিডিওটো আজি চাব তাৰ আগতে কাইন্ডলি আপোনালোকে পাৰ্ট 1 ৰ ভিডিওটো এবাৰ চাই লব পাৰ্ট 1 টো চালে 1 ৰ পৰা 25 লৈকে জি কোৱেশ্চন আছিল হেগিটি গুটেখিনি কোৱেশ্চন ডিটেইল কে মই কি কইলো আনসাৰ গিটা ভালকে ডিসকাস কৰা আছে প্লাস পার্ট 2 আজি স্টার্ট কৰিম আৰু লগতে মই সদায় যেনেকৈ আগৰ নিচিনাকে কোৱেশ্চনটো ডিসকাস কৰাৰ লগে মই কৈ যাম যে কোনটো টপিকৰ পৰা কোৱেশ্চনটো আহিছে আপোনালোকে কাইন্ডলি নোটবুক বা যতে নোট কৰে লিখি লব ওকে তো স্টার্ট কৰো ভিডিওটো ওকে পার্ট 2 Which of the following is not a raster file তলত দিয়া কোনটো raster file নহয় ওকে অপশন নিছে JPEG PNG GIF KML ওকে এতিয়া কথাটো হল ইয়াৰ আগতে ইম্পৰ্টেন্ট কথা raster ফাইল কি হয় এতিয়া সবে জানে যেহেতু আপোনালোকে ফৰেষ্ট সাৰ্ভিসত সার্ভ কৰিব গৈ আছে আজিকালি টেকনলজি ড্ৰিভেন ওয়াৰ্ল্ড তো GIS GPS এবিলাক আমাৰ কাৰণে বহুত ইম্পৰ্টেন্ট বা ৰিমোট সেন্সিং ওয়ান অফ দা মোস্ট ইম্পৰ্টেন্ট টুল হয় আমাৰ গোটেই ফৰেষ্টখন ম্যানেজমেন্ট কৰিব পাৰিব ৰাইট তো GIS ৰ এটা পাৰ্টিকুলাৰ এটা টপিক আছে ডাটা হিচাপত ডাটাটোক আমি দুই ধৰণে ডাটা ষ্ট'ৰ কৰিব পাৰো বা দুই ধৰণৰ ডাটা থাকে বুলি কয় এটাৰ নাম হৈছে raster ফাইল মানে ডাটাৰে কথা কৈছে raster ডাটা এটা কয় আপোনালোক ভেক্টৰ ডাটা এটা সুধিছে কি তলৰ কোনটো raster ফাইল নহয় বুলি কৈছে ওকে কমেন্ট সেকশনত জনাব জুনে পঢ়িছে ট্ৰাই কৰি চাওক এটো কোনটো নহয় অকমান দেম ওকে এতিয়া চাওক তাৰ আগতে জাস্ট মই বেসিক টু ডিটেইল কে বুজাব টাইম নাই কৈ দিছো raster ফাইল আৰু ভেক্টৰ ফাইলৰ মাজত কি ডিফাৰেন্স আছে আপোনালোকে জানে পিক্সেল যে কওঁ এই raster ডাটা বিলাক আপোনালোকে যেতিয়া ষ্ট'ৰ কৰিব তো ষ্ট'ৰ কৰোতে গ্ৰিড প্যাটাৰ্ণত মানে ৰ আৰু কলম ইকুৱেল সাইজৰ কিছুমান সেল কিছুমান ফৰ্ম হয় যাক আমি পিক্সেল বুলি কওঁ এই পিক্সেলৰ পাৰ্টিকুলাৰ নাম্বাৰ কিছুমান থাকে বা পাৰ্টিকুলাৰ কালাৰ কোড থাকে যৰ পৰা আমি ডাটাটো এক্সট্ৰেক্ট কৰিব পাৰো আৰু যেটো ভেক্টৰ ডাটা বুলি কৈছো ওকে ভেক্টৰ ডাটা এটো আনসাৰ লকে আহিম বাৰু ভেক্টৰ ডাটাটো আমি পইণ্ট লাইন বা পলিগন এই তিনটা বস্তু ইউজ কৰি ভেক্টৰ ডাটা ইউজ কৰো চাব কিছুমান ইমেজ আপোনালোকে ফোনত যেতিয়া ক্লিক কৰে ইমেজটো যিমানে জুম ইন কৰি থাকিব যিমানে বেছিকে জুম ইন কৰিব চাব লাহে লাহে ভিতৰ সৰু বক্স টাইপ দেখা হয় যদি হেনেকুৱা বক্স টাইপ যাক আমি পিক্সেল বুলি কওঁ তেনেকুৱা ডাটা বুৰক আমি raster ফৰ্ম অফ ডাটা বুলি কওঁ আৰু কিছুমান চাব ইমেজ নরমালি ফোনত দেখা না পায় পটককে হেবোৰ আপুনি যিমান জুম ইন কৰে তথাপি বস্তুটো ফাটি না যায় মানে সেম হৈ থাকে ৰাইট তো হেবোৰ সহজ ভাষাত হেবুলকে ভেক্টৰ ইমেজ বুলি কয় তো এনে জাস্ট মই ডিফাৰেন্সটো বুজাই দিছো it is made up of pixels it is vector data is made of series of xy coordinates এটো এটা কন্টিনিউয়াস ডাটা এটো ডিসক্রিট ডাটাৰ ক্ষেত্ৰত ইউজ কৰে ভেক্টৰ এটো কন্টিনিউয়াস এটো মই অলপতে কৈছো সেলস বা গ্ৰিডত ৰিপ্ৰেজেন্ট কৰে raster ডাটাবোৰ represents using vertices মানে কোনা ওকে তাৰ পিছতে এবোৰ লাৰ্জ ফাইল সাইজৰ কাৰণে raster ডাটা ইউজ কৰে আৰু স্মলাৰ ফাইল সাইজৰ কাৰণে ভেক্টৰ ডাটা ইউজ কৰে এতিয়া এই কোৱেশ্চন আমাৰ হৈছে কোনটো নহয় ৰাইট এতিয়া আনসাৰটো হৈ গল KML যেটো কি হল মাৰ্কআপ ল্যাঙ্গুৱেজ বুলি কয় KML টো কোনো ডাটা ফাইলৰ ফৰমেট নহয় KML টো raster ফাইলৰ ফৰমেট নহয় এটো এটা ভেক্টৰ ফৰমেট হয় এটা চাওক এক্সাম্পল দিয়া আছে আপোনালোকে নোট ডাউন যদি কৰে তো ভালেই বাৰু কোৱাছে raster files are made of pixels examples are JPEG আমি most commonly JPEG টাৰ্মটো ইউজ কৰিয়ে থাকো কিহৰ ক্ষেত্ৰত ফটো আমি যে কও ইমেজ এখন লাগে কি বা ডকুমেন্ট এটা লাগে কি ফৰ্মত লাগে কি PDF ত লাগে আমি যে কও মানে ইমেজ নে JPEG ফৰ্মত হে JPEG টো এটো GIF PNG এইবোৰ হৈ গল সব raster ডাটাৰ
টাইপ হয় আৰু যে কি হল মাৰ্কআপ ল্যাঙ্গুৱেজ KML ইজ এ ভেক্টৰ ফৰমেট মই কি কৈছো আৰু এটা ফৰমেট কি ভেক্টৰ ফৰমেট it is used to display geographic data in an art browser such as Google Earth ত আমি কি ভেক্টৰ ফৰ্মৰ ডাটা KML টো ইউজ কৰো ৰাইট ওকে এইখন আপোনালোকে স্ক্ৰিনশ্বট মাৰি ললে আপোনালোকৰ কাৰণে ভাল হ'ব কাইন্ডলি ৰিমোট সেন্সিং আৰু GIS ৰ এইবোৰ বেসিক্স হয় এইখিনি এটলিষ্ট আপোনালোকে পঢ়ি যাব এটা না হয় এইবোৰ এনভায়ৰনমেন্টত কি আহিব আৰে এনভায়ৰনমেন্টাল প্ৰটেকচনৰ কাৰণে তো আমি এনভায়ৰনমেন্টাল সায়েন্স পঢ়ি আছো ৰাইট মেইন উদ্দেশ্যটো প্ৰটেকচন বা কনজাৰভেশন বা প্ৰিজাৰ্ভেশন যি হ'ব হেতুৰ কাৰণে আমাৰ টেকনলজিক্যাল নলেজ লাগিবই ৰাইট ওকে নেক্সট কোৱেশ্চন দিয়া আছে চুজ দা কারেক্ট অর্ডার অফ সয়েল টেক্সচার উইথ রেফারেন্স টু ওয়াটার স্টোরেজ ক্যাপাসিটি তলত কেইটামান মানে চাৰিটা সয়েলৰ টাইপ দিয়া আছে আমি জানো সবে কি স্যান্ডি সয়েল লোমি সয়েল ক্লে সয়েল সিল্ট থাকা সয়েল রাইট মেইনলি তিনটাই আছে স্যান্ড সিল্ট আৰু ক্লে আৰু লোমটো কি এই তিনটাৰ মিশ্ৰণটোকে আমি লোম বুলি কওঁ এটা আপোনাক হয়তো কনফিউজ হ'ব কেতিয়াবা স্যান্ডি লোম বুলি কয় স্যান্ডি লোম মানে এনেকুৱা লোম এনেকুৱা এটা তিনটাৰ মিক্সচাৰ য'ত স্যান্ডৰ মানে পার্সেন্টেজ সরি প্রপোর্শনটো বেশি আছে সিম্পল হয় তো কি কইছে কি এই চাৰিটা টাইপৰ সয়েল কোৱা আছে কইছে কি এই চাৰিটা টাইপৰ ভিতৰত চুজ দা কারেক্ট অর্ডার কোনটোৰ সবতছে বেশি হ'ব কোনটোৰ সবতছে কম হ'ব বা এসেন্ডিং হোক বা ডিসেন্ডিং হোক আপনি নিজে গমে পাব কিহৰ অন দা বেসিস অফ কি অন দা বেসিস অফ এটা ইম্পৰ্ট কিৱৰ্ড হৈ গ'ল ওয়াটার স্টোরেজ ক্যাপাসিটি কোড ওয়াটার হোল্ড কোনটো সয়েলৰ ওয়াটার স্টোর কৰা বা ওয়াটার হোল্ড কৰা ক্যাপাসিটি বেশি সিম্পল আমি জানো যদি বালি হয় তাতে ওয়াটার পানি দিয়ে লগে লগে পানিখিনি তললৈকে কি হয় লিচ আউট হৈ যায় রাইট তাৰ হোল্ডিং ক্যাপাসিটি নিশ্চয় কম হ'ব চাও এতিয়া ইয়াতে তাৰ মানে ফাইন স্যান্ড এই দুটা ভিতৰ অপশনটো কারেক্ট হ'ব পাৰে ৰাইট নেক্সট এতিয়া যদি আমি চাও কি কি অপশন লোম ক্লে স্যান্ডি লোম ফাইন স্যান্ড দিয়া আছে এই চাৰিটা ভিতৰত আমি জানো ক্লে সয়েল বিলাকৰ ওয়াটার হোল্ডিং ক্যাপাসিটি বিলাক ক্যাপাসিটি বেশি কারণ গ্রেইনৰ সাইজটো বহুতেই সৰু ওকে সেইকাৰণে হিয়তে কি আমি যে এইটো ব্ল্যাক সয়েল যে কম ব্ল্যাক কটন যে ক্লে হয় চিপচিপা হয় পানীটো বহুত দেৰিলৈকে হোল্ড কৰি ৰাখে সিমিলারলি স্যান্ডি সয়েলৰ কি পানী দিয়াৰ লগে লগে পানীটো তললৈকে লিচ আউট হৈ যাব তললৈকে গুচি যাব পানীটো হি হোল্ড কৰি ৰাখিব নোৱাৰে ৰাইট তো আমাৰ অপশন কি হ'ব আপোনালোকে ট্ৰাই কৰি চাব পাৰে অপশন কিটা চাও ক্লে লোম ফাইন স্যান্ড আৰু স্যান্ডি লোম অপশন এ চাও লোমতকে ক্লেটোৰ বেশি বুলি কোৱা আছে এটোটো হ'ব নোৱাৰে ক্লে ঠিক আছে লোম ঠিক আছে স্যান্ডি লোম ঠিক আছে ফাইন স্যান্ড ঠিক আছে এটো ঠিক আছে এটো হ'ব পাৰে লোম এটো হ'ব নোৱাৰে ক্লে লোম ফাইন স্যান্ড স্যান্ড চাওক এইখিনি এটা ভুল আছে ফাইন স্যান্ডৰ ক্যাপাসিটিটো বেশি বুলি কৈছে আৰু স্যান্ডি লোমৰ ক্যাপাসিটি কম এটো উল্টা হ'ব লাগিছিল নি তো আনসাৰটো কি হ'ব আমাৰ আনসাৰটো হ'ব আমাৰ আনসাৰটো হ'ব অপশন নম্বৰ সি ক্লে লোম স্যান্ডি লোম আৰু ফাইন স্যান্ড চাই লওক মই জাস্ট ফটো এটা দিছো ক্লে এটো সিল্ট এটো স্যান্ড এটো লোম ওকে স্যান্ড সিল্ট আৰু ক্লে এই তিনটা আপোনালোকে কনফিউজ নহব লোম মানে বহুতে কনফিউজ এই তিনটা মিক্স আপ হৈ কিনে লোম টাইপৰ মাটিৰ ফৰ্মেশন হয় ৰাইট ওকে ইয়াতে কি কইটো এক্সপ্লেনেশন দিয়া আছে কি লিখা আছে ওয়াটার স্টোরেজ ক্যাপাসিটি ইজ ডাইরেক্টলি রিলেটেড টু দা সারফেস এরিয়া অফ দা সয়েল পার্টিকলস এন্ড পোর স্পেস মানে বুঝছে পোর মানে কি দুটা সৰু সৰু মাটিৰ পাৰ্টিকলৰ ভিতৰত যদি গ্যাপ হেতুকে কি কয় পোর বুলি কয় পোৰৰ স্পেস যিমান বেছি হ'ব ওয়াটার হোল্ডিং বা এয়ার হোল্ডিং ক্যাপাসিটি বেছি হ'ব দুটা স্যান্ড আপনি আৰামসে সেপাৰেট কৰিব পাৰে বুকা মাটি আপনি দুটা গ্ৰেইন সেপাৰেট কৰিব পাৰিব জানো নোৱাৰে ৰাইট সেই কাৰণে স্যান্ডি মাটি বিলাকৰ ওয়াটার হোল্ডিং ক্যাপাসিটি কম ক্লে বিলাকৰ ওয়াটার হোল্ডিং ক্যাপাসিটি বেশি সিম্পল বুঝি পাইছে ওকে বেশি দেরি নকৰো নহলে মোৰ মানে কি মই বুজাই থাকোতে বেশি লেট হৈ যায় ওকে নেক্সট production of biodiesel from oils and fats can be achieved by a process called pyrolysis anaerobic digestion fermentation আৰু কি দি আছে ট্ৰান্সএস্টেৰিফিকেশন ওকে এই চাৰিটা মেথড কোৱা আছে চাৰিটা মেথডৰ কোনটো ইউজ কৰি বায়োডিজেল ফৰ্ম কৰে বহুত ইম্পৰ্টেন্ট আজিকালি বায়োডিজেল টু এই কন্টেম্পৰেৰী ডেজত ওয়ান অফ দা মোস্ট ইম্পৰ্টেন্ট কনসেপ্ট হৈ আছে ৰাইট কাৰণ আমাৰ কি ফিউলৰ নাটনি হয় ফসিল ফিউল বিলা কি হয় ৰিইউজেবল নহয় এবাৰ ইউজ কৰে আৰু কেতিয়াও ই নতুনকে আপুনি নাপায় ৰাইট তো বায়োডিজেলৰ কাৰণে কোনটো প্ৰসেস ইউজ কৰে একদম ইজি কোৱেশ্চন হয় ইয়াৰ আগতে মই এটা কথা কওঁ আপোনাক এই ইয়াৰ আগৰ কোৱেশ্চনটো কোৰ পৰা আহিছে এই আগৰ কোৱেশ্চনটো সয়েলৰ ওপৰত আহিছে
আপোনালোকে নোট ডাউন কৰিব সয়েল ওকে সয়েল এটা মোস্ট ইম্পৰ্টেন্ট টপিক কি চাব সয়েলৰ ডেফিনিশন চাব সয়েলৰ টাইপস অফ সয়েল চাব অন দা বেসিস অফ টেক্সচাৰ বহুত কিটা বেসিস আছে অন দা বেসিস অফ হাউ মেনি টাইপস অফ সয়েল আৰ দেয়াৰ বুলি যদি কয় আপোনালোকৰ আনসাৰটো কি নাজানো হ'ব কি বেসিছত কিমান টাইপস অফ সয়েল আছে বুলি ক'লে অন দা বেসিস অফ কি অন দা বেসিস অফ টেক্সচাৰ বুলি যদি কয় তেতিয়া স্যান্ডি লোমি ক্লে এনে ক'ব কালাৰ বুলি ক'লে আপোনাৰ কি ক'ব ব্ল্যাক সয়েল আছে তাৰপিছত ৰেড আছে সয়েল হয় নাই বেলেগ বেলেগ কালাৰ আছে হেনেকে তো সয়েল নেক্সট সয়েলৰ কি আহে সয়েল প্ৰফাইলটো ভালকে পঢ়ি যাব ওকে সয়েল প্ৰফাইল বুজি পাইছে না ও হৰাইজন এ হৰাইজন বি হৰাইজন সব সয়েল প্ৰফাইল ভাৰ্টিকেল প্ৰফাইলটো ভালকে পঢ়ি যাব ওকে কি জোন অফ ইলিভেশন জোন অফ এলিভেশন ভালকে পঢ়ি যাব আৰু কি আহে সয়েলৰ আৰু এটা এটো কলো পোৰোসিটি পঢ়ি যাব সয়েল পোৰোসিটি মানে কি পারমিয়েবিলিটি মানে কি ভালকে পঢ়ি যাব সয়েল ওকে এইটো টপিক হৈ গল বায়োডিজেল এইটো হৈ গল আমাৰ কি যেটো ফসিল ফিউল যেটো পলিউশনৰ ওপৰতে বুলি ধৰিলো পলিউশন হৈ আছে কাৰণে তো বায়োডিজেল ওলাব খুজি মানে আমি খুজি আছো যাতে আমি কি কনভেনশনাল যেটো কন্টেম্পৰেৰী ডেজত যেটো ইউজ হয় নরমাল ফিউল হেতুৰ পৰা হেতু যাতে ইউজ টু কমি যায় পলিউশন যাতে কমি যায় ৰাইট তো এটো একদম ইজি কোৱেশ্চন হয় বস অলমোস্ট আপোনালোকে যদি ভালকে পঢ়ে পাৰিব এটো কি ট্ৰান্স হিস্টেৰিফিকেশন হ'ব লাগে ৰাইট ওকে মই কোৱাৰ লগে আপোনালোকে নিজেও ট্ৰাই কৰিব এবাৰ ট্ৰান্স হিস্টেৰিফিকেশন এটো কি প্ৰসেস হয় ইট ইজ এ কেমিক্যাল প্ৰসেস ইউজড টু কনভাৰ্ট ভালকে চাওক ট্ৰাইগ্লিসাৰাইডছ মানে ফ্যাটস আৰু অয়েল ফ্যাট আৰু ইনটু ফ্যাটি এসিড মিথাইল এস্টাৰছ বায়োডিজেলৰ কনভাৰ্ট কৰে এন্ড গ্লিসাৰিনৰ কনভাৰ্ট কৰে it involves reacting the oil with an alcohol usually methanol in the presence of a catalyst কি কৰে oil বা fats to লৈ কিনে কোৱা আছে এতে oil বা fats to লৈ কিনে কি কৰে আমি কিবা এটা alcohol মানে মিথানল আৰু তাৰ লগত কিবা catalyst add কৰি কিনে biodiesel টো extract কৰা হয় ৰাইট তো এই গুটে প্ৰসেসটোকে কি বুলি কয় ট্ৰান্স হিস্টেৰিফিকেশন আপোনালোকক মই এটা হোমৱৰ্ক দিলো হোমৱৰ্কটো হৈ গল পাইৰোলাইসিস অর ডেফিনিশন চাবো কি হয় এনারোবিক ডাইজেশন মানে কি হয় ফার্মেন্টেশন মানে কি হয় চাবো বহুত ইম্পর্টেন্ট মানে কেমিক্যাল প্রসিডিউর এটা ডে টু ডে লাইফত ইউজ হয় ওকে নেক্সট কোয়েশ্চন RBSR ডেটিং ইজ আইডিয়াল ফর বহুত ইজি কোয়েশ্চন আছিল এটো RB আৰু SR দুটা কেমিক্যাল এলিমেন্টৰ কথা কোৱা আছে এই দুটাৰ ইউজ কৰি কিহত ইউজ হয় কি ডেটিং মানেটো বুজি পাইছে আমি এজ জুখুতে যেটো প্ৰসেস ইউজ কৰো তাক কি বুলি কয় ডেটিং estimating the age of a tree estimating the age of fossils estimating the age of rocks estimating the age of a man made structure like bridge and buildings okay yate kuntu khetrot RB dating RBSR dating is ideal kihot use hoye egita bidor apnala try kori sabo pare okay so estimating the age of a tree estimate koribo kane ami ki বহুত important আপোনালোকে ফৰেষ্ট সাৰ্ভিসৰ কাৰণে পঢ়িব যায় আছে এক্সাম দিব যায় আছে ring ক্যালকুলেট কৰো আমি যিমানটা ring আছে গছৰ ষ্টেমটোত হিমান বয়স ওকে আপোনালোকে পঢ়িব এটো ডেন্ড্ৰক্ৰনলজি বুলি কয় টেকনিকটো সাম বাৰো অপচনটো মই সৰি এটো হৈ গল এস্টিমেট এজ ৰকৰ এজ জুখিবৰ কাৰণে চাও বহুত কিটা টেকনিক আছে জুখিবৰ কাৰণে কিন্তু এই RBSR যেটো টেকনিক ইউজ কৰে হেতু ৰকৰ হে জুখিব কিয় ইউজ কৰে কাৰণ ৰক বিলাক বহুত পুৰণা বস্তু হয় তো বহুত পুৰণা বস্তু ইউজ জুখিব কাৰণে হে এই পদ্ধতিটো ইউজ কৰা হয় এটা লিখা আছে দা RB আৰু SR stands for কি মোৰ ৰাখক ইজি হয় the rubidium and strontium or RB মানে rubidium আৰু SR মানে হৈ গল কি strontium it is a method is a radiometric dating technique based on the decay of 87 rubidium to ta mane 87 rubidium to 87 strontium loge decay hua time period khini goni kine gom pai je rock to age kiman hoy okay it is a very long half life poribo chemistry thake eto half life or kotha porilo boloman it is used primarily by geologists to date very ancient igneous and metamorphic rocks very ancient okay তাৰপিছত মই কি কলো ট্রি এজ অফ ট্রি জুখিব কাৰণে ডেন্ড্ৰক্ৰনলজি ইউজ কৰে চাই লব ৰেডিঅ'কাৰ্বন ডেটিং আমি কেতিয়া ইউজ কৰো ইউজ ফৰ অৰ্গেনিক ৰিমেইনছ আমি গছৰ
বা বোনছ বা লেডাৰ এইবিলাকৰ মানে বয়স জানিবৰ কাৰণে এষ্টিমেট এজ যদি জানিব খোজো ফসিলবিলাকৰ আমি কি ইউজ কৰোঁ ৰেডিঅ' কাৰ্বন ডেটিং ইউজ কৰোঁ আৰু আৰ্কিঅমেট্ৰি কেতিয়া ইউজ কৰোঁ দ্য এপ্লিকেশ্যন অফ সাইণ্টিফিক টেকনিক্স লাইক ডেটিং কেতিয়া আমি ইউজ কৰোঁ অফেন ইউজ ফৰ চাই ল'ব এই চাওক এইটো ইম্পৰ্টেণ্ট টাৰ্ম মেন মেড আইটেমছ ওকে আমাৰ কুৱেশ্যনটোত মেন মেড আইটেমছ বুলি মেনশ্যন কৰা আছে এইখিনি বেসিক কুৱেশ্যন হয় এইবোৰত এটলিষ্ট ভুল নকৰিব ইজি কুৱেশ্যন হয় ওকে as per the Indian e-waste management rules e-waste refers to good এতিয়া আমি সবেই জানো ইন্ডিয়াৰ e-waste তো বহুত ডাঙৰ এটা ইস্যু নট অনলি ইন্ডিয়া মানে অল ওভাৰ ওয়ার্ল্ড স্পেশালি ইন্ডিয়াত বহুত ডাঙৰ ইস্যু হয় কাৰণ ইন্ডিয়াখন কি এতিয়া গ্লোবাল টেকনলজিকেল হাব হ'ব যায় আছে মানে সিলিকন ভ্যালি টাইপ হ'ব যায় আছে ৰাইট তো সবতছে ডাঙৰ মেজৰ চ্যালেঞ্জ হৈ গ'ল আমাৰ কি e-waste তো ওকে এতিয়া আপোনালোকে জানে e-waste কয় e-wasteৰ একচুয়ালি মিনিং কি হয় ওকে Option D is out. Electronic equipments whole or in part discarded as waste by the consumer or bulk consumer. Electrical yate keyword duta ase apnaloke jodi observe kore sao yate dia ase electronic equipments yate dia ase electrical equipments acha baro discuss korim next ki dia ase electrical and electronic equipment whole or in part discarded as waste by the consumer or bulk consumer acha আৰু এটো কি আছে ইলেক্ট্ৰিক্যাল এন্ড ইলেক্ট্ৰনিক ইকুইপমেন্টস পাৰ্টস ডিসকাৰ্ডেড এজ ওয়েস্ট বাই দ্য কনজিউমাৰ অৰ বাল্ক কনজিউমাৰ ওকে এতিয়া এই দুটা অলমোস্ট একে জাস্ট এ হোল অৰ ইন এ পাৰ্ট টু ইয়াতে আছে ইয়াতে নাই কোনটো হ'ব পাৰে আপোনালোকৰ মতেদি এই এনসাৰটো দিয়াৰ আগতে আপোনালোকে এটা ডিফাৰেন্স জানিব লাগে ইলেক্ট্ৰিক্যাল আৰু ইলেক্ট্ৰনিক বস্তুৰ মাজত পাৰ্থক্য আছে ওকে আপোনালোকে জানেন নাজানো যদি নাজানে পঢ়ি ল'ব সাব ইলেক্ট্ৰিক্যাল আৰু ইলেক্ট্ৰনিক বস্তুৰ মাজত পাৰ্থক্যটো বুজিলেহে এটো কৰিব পাৰিব কাৰণ এটোত চাওক অপচনৰ প্ৰথমটো দি আছে ইলেক্ট্ৰনিক নেক্সট দি আছে ইলেক্ট্ৰিক্যাল নেক্সট আকৌ ইলেক্ট্ৰিক্যাল আৰু ইলেক্ট্ৰনিক দুটা একেলগে দি আছে ই ওয়েস্ট মানে আমি ম্যাক্সিমাম কি কওঁ কিছুমানে কয় ইলেক্ট্ৰিক্যাল ওয়েস্ট কিছুমানে কয় ইলেক্ট্ৰনিক ওয়েস্ট ইলেক্ট্ৰিক্যাল বস্তু মানে কি জানে এনেকুৱা বস্তু যেটো ইউজ নরমালকে বুঝক এনেকুৱা এটা বস্তু যত ইলেক্ট্ৰিসিটি ইউজ কৰি কিনে বেলেগ কিবা এটা বস্তু জেনাৰেট কৰিব ইউজ কৰে ইলেক্ট্ৰিসিটি ইউজ কৰি বেলেগ এটা এনাৰ্জি জেনাৰেট কৰিব খুজে আপুনি ফৰ এক্সাম্পল ফেনখন ইলেক্ট্ৰিক এনাৰ্জি ইউজ কৰিছে তাৰপিছত মেকানিক্যাল এনাৰ্জি ফৰ্ম হৈ আছে বুজি পাইছে হেবিলাক কয় ইলেক্ট্ৰিক্যাল অবজেক্টস আৰু ইলেক্ট্ৰনিক মানে হৈ গল মোবাইল ফোনটো যত ইলেক্ট্ৰিসিটি বা ল্যাপটপটো যত ইলেক্ট্ৰিসিটি ইউজ কৰি আছে কিয় সেই বস্তুটো প্ৰসেস কৰিব মোবাইল ফোনটো চলিবৰ কাৰণে ওকে তাৰ পৰা আমি একো এনাৰ্জি মানে কাইনেটিক এনাৰ্জি বা মেকানিক্যাল এনাৰ্জি ফৰ্ম হোৱা নাই তো তেনে ধৰণৰ বস্তুবিলাক কয় ইলেক্ট্ৰনিক আৰু যিবোৰ বস্তু ইলেক্ট্ৰিক্যাল এনাৰ্জি ইউজ কৰি বেলেগ এনাৰ্জি জেনাৰেট কৰিব ইউজ কৰে ফৰ এক্সাম্পল জেনাৰেটৰ হৈ গল হেবিলাক কয় ইলেক্ট্ৰিক্যাল তো ই ওয়েস্টৰ ডেফিনেশনত ইলেক্ট্ৰিক্যাল বস্তুটো পৰে ইলেক্ট্ৰনিক বস্তুটো পৰে ইয়াতে আৰু সেই বস্তুবিলাক অকল যে ল্যাপটপটো মই দলিয়াই দিলে ই ওয়েস্ট হ'ব বুলি কথা ল্যাপটপৰ যদি সৰু এটা মাইক্ৰোচিপ এটাও যদি উলাই কিনে পেলাই দিও ওকে ল্যাপটপৰ ভিতৰ যদি মই হাৰ্ড ড্ৰাইভটো বা ফেনখন যদি যিখন ফেন থাকে ৰাইট হেখন যদি উলাই পেলাই দিও হেতু that is a part of this electronic gadget and that will be also included in the definition of e-waste okay e-waste এটা কমপ্লিট ডেফিনেশন হয় তো according to e-waste definition it will a complete hobo electrical and electronic equipments whole or in part gute bostutu hobo pare নহলে tar ji kono eta ongsho hobo pare right discarded as waste by consumer or bulk consumer okay definition board clear goi lobo at least yete dia ase the official definition is in the Indian e-waste management rules is comprehensive it includes both electrical fan ba kettles and electronics like phones or computers electronic equipments the definition specifies that the equipments can be whole or in part including components or spares okay pori lobo e-waste management rules to at least upor pori lobo next question কি কোৱা আছে which of the following is true about run of the river hydro projects বঢ়িয়া run of the river hydro projects or বিষয়ে কোনটো স্টেটমেন্ট শুদ্ধ বুলি কোৱা আছে রাইট ওকে চাইলো কি দিয়া আছে run of the river hydro projects use the flow water from the reservoir and micro turbines generators to capture the potential energy acha same statement
run of the river use the key hydro projects use the flow water from the reservoir and micro turbine generators to capture the kinetic energy acha ebar potential ebar kinetic that's what this is run of the river hydro projects use the natural flow of rivers and micro turbines generators to capture the potential energy run of the river hydro projects use the natural flow of rivers and micro turbines generated to capture the kinetic energy acha etia এই কোশ্চেনটো কৰাৰ আগতে আপোনালোকে গমটো পাব লাগিলে যে রান অফ দা রিভার মানে কি ওকে আমি যে হাইড্রো ইলেকট্রিক পাওয়ার প্রজেক্ট দেখা পাও পানী দি যেটো ইলেকট্রিসিটি বনাই ইন নরমাল সেন্স বহুত ধৰণৰ প্ৰজেক্ট থাকে ওকে তো মেইনলি বেসিক্যালি তিনি ধৰণৰ তেনেকুৱা প্ৰজেক্ট থাকে দ্য রান অফ দা রিভার মানে কি কৰে রিভাৰৰ যেটো স্পিড রিভাৰৰ যেটো কাইনেটিক এনার্জি রিভাৰৰ যেটো নরমাল ন্যাচারাল ফ্লো হে ন্যাচারাল ফ্লোটোৱে ইউজ কৰি তলৰ টারবাইনবোৰ রোটেট হ'ব দিয়ে তাৰপিছত জেনাৰেটৰ ইউজ কৰি কিনে ইলেক্ট্ৰিসিটি জেনাৰেট কৰে তাতে কোনো ধৰণৰ ড্যাম ইউজ নকৰে কি কৰে সাপোজ এটা নদী আছে ধৰি লওক ফৰ এক্সাম্পল ইয়াৰে আনসাৰটো কি আনসাৰটো তো আপুনি এনেও মই কৈয়ে দিম এই ফটোত চাই লওক আনসাৰ পিছত পঢ়িম রান অফ দা রিভারত কি কৰে হিহঁতে সাপোজ এটা রিভার আছে রিভারটো ধৰি লওক এনেকে ফ্লো হৈ আছে তো সাপোজ রিভারটো এনেকে ফ্লো হৈ আছে কি কৰিব এই রিভাৰৰ ফ্লো পৰা এটা ব্ৰাঞ্চ এটা ডাইভাৰ্ট কৰি লৈ আনে এটা সৰু চেনেল এদি এই এটা পাৰ্ট রিভাৰৰ এটা পোৰশন ডাইভাৰ্ট কৰি লৈ আনে এই পোৰশনটো ডাইভাৰ্ট কৰি আনি ইয়াতে হিহঁতে টারবাইন লগাব ইয়াৰ পৰা হিহঁতে জেনাৰেট কৰা ষ্টাৰ্ট কৰে আৰু স্লো এই জায়গাটোৰ টপোগ্ৰাফিৰ ওপৰত ডিপেন্ড কৰে সেই জায়গাটোত পানীৰ ফ্লোৰ ওপৰত ডিপেন্ড কৰে এই বস্তুটো ওকে তো এইবোৰ কেতিয়া ইউজ কৰে যেতিয়া ইলেক্ট্ৰিসিটি ৰিকুৱাৰমেন্টটো বহুত ডাঙৰ নহয় সৰু কম ৰিকুৱাৰমেন্টত এইটো আৰামসে কৰি দিব পাৰে যত ড্যামৰ কোনো ব্যৱস্থা নাই যত পানীৰ পটেনশিয়াল নহয় কাইনেটিক এনাৰ্জিটো ইউজ কৰে ৰাইট নেক্সট আৰু এটা টাইপৰ ৰিভাৰ যেটো আমি মোস্টলি কমন মানে মোস্ট কমন আৰু সেই কমনটো কয় একিউমুলেশন বুলিও কয় নহলে বা হেৰি বুলিও কয় তাক স্টোরেজ প্রজেক্টস বুলি কয় বা রিজার্ভায়ার প্রজেক্টস বুলি কয় স্টোরেজ প্রজেক্টস মানে কি নদীৰ পানীটো স্টোর কৰে স্টোর কৰাৰ পিছত ইলেক্ট্ৰিসিটি ফর্ম কৰে স্টোর কৰিব কাৰণে নিশ্চয় নদীৰ মেইন যেটো চ্যানেল আছে বা যেটো মানে কি আছিল রিভাৰৰ কোর্স আছে তাতে বাধা দিব লাগিব তেতিয়া স্টোর হ'ব তো যদি বাধা দিব লাগে মানে কি ড্যাম বনাব লাগিব রাইট তো আমি যে দেখা পাও ড্যাম ভাকৰা নাঙ্গল ড্যাম কিবা কিবি ড্যাম বহুত আছে তো হে ড্যাম বিলাক যত ইউজ হয় হে বিলাকক স্টোরেজ প্রজেক্ট বুলি কয় যত ড্যামটো উল্টা সাইডে জোফালে পানী স্টোর হেতুক ৰিজাৰ্ভাৰ বুলি কয় তাৰ পৰা সৰু আউটলেট কাটি কিনে তলৰ ফালে হেমতে কি টারবাইন লগাব তাৰ পাছত ইলেক্ট্ৰিসিটি জেনাৰেট কৰিব হেবোৰ কেতিয়া ফৰ্ম কৰে যেতিয়া ডাঙৰ ইলেক্ট্ৰিসিটি ৰিকুৱাৰমেন্টটো বহুত বেছি হয় প্লাস কনস্ট্যান্টলি একে সমানে ইলেক্ট্ৰিসিটি আমাক যদি লাগি থাকে তেনেকুৱা ডাঙৰ প্ৰজেক্ট বিলাক তেতিয়া ইউজ কৰে এটা কিলো রান অফ দা রিভার নেক্সট কিলো কি স্টোরেজৰ ৰিজাৰ্ভাৰ থাকিব ড্যাম থাকিব 3 নম্বৰটো বহুত ইম্পৰ্টেন্ট ইয়াত চাৰিটা ডায়াগ্ৰাম আগা আছে এই দুটা অলমোস্ট একেই হয় মেইন কি কয় পাম্প স্টোরেজ বুলি কয় 3 নম্বৰটো মন ৰাখক পাম্প স্টোরেজ হাইড্ৰো ইলেক্ট্ৰিক পাৱাৰ প্ৰজেক্ট পাম্প স্টোরেজ মানে কি এটো কি কৰে এটো মানে সিজনাল টাইপ হয় ধৰি লওক এটা পাৱাৰ প্ৰজেক্ট এটা চলি আছে পানী আৰামসে ইলেক্ট্ৰিসিটি জেনাৰেট হৈ আছে কিন্তু এনেকুৱা সিচুৱেচন হৈ যায় তাতে যত কিছুমান পিক মোমেন্টত বহুত বেছি কারেন্টৰ ইলেক্ট্ৰিসিটি ডিমান্ড হয় আৰু কিছুমান টাইমত মানে বছৰটো কিছুমান টাইমত ইলেক্ট্ৰিসিটি ডিমান্ডটো কম থাকে তো কি কৰে হেতে পানীটো ওয়েস্ট নকৰে তো কি কৰে তলৰ যেটো পানী আছে তাৰ পৰা হেতে ওপৰলৈকে এটা এক্সট্ৰাকে ৰিজাৰ্ভাৰ বনাব যত হিহঁতে তলৰ পৰা পানীটো পাম্প কৰি কিনে মটৰ ধৰি লওক মটৰ চলোৱাৰ বুলি ভাবিলো পাম্পটো উঠাই কিনে সেই ওপৰৰ ৰিজাৰ্ভাৰটো জমা কৰি ৰাখিব ওকে এতিয়া এই যে হেতে মটৰৰ পৰা যে পানী মানে ধৰি পাম্প যে কৰিব হেতুৰ কিবা এনাৰ্জি ইউজ কৰে মোস্টলি কি উইন্ড এনাৰ্জি নহলে টাইডেল এনাৰ্জি নহলে নিউক্লিয়াৰ এনাৰ্জি কিবা এটা এনাৰ্জি ইউজ কৰি কিনে এই পাম্প কৰি থৈ দিব ওকে যদি সেই জায়গাটোত ইলেক্ট্ৰিসিটি ঠিকে চলি আছে তো ইউজ নকৰে ধৰক সেই জায়গাটোত ইলেক্ট্ৰিসিটিৰ প্ৰয়োজনটো বহুত বেছি বাঢ়ি গল কি কৰে এই ওপৰৰ ৰিজাৰ্ভাৰৰ পৰা পানীটো আকৌ তললৈকে ফ্লো হ'ব দিব এই যে তললৈকে ফ্লো হ'ব এই ফ্লো হোৱা চেনেলটোত হিহঁতে টারবাইন লগায় তাৰপিছত আকৌ এক্সট্ৰা ইলেক্ট্ৰিসিটি জেনাৰেট কৰে হেতুকে কয় কি পাম্প স্টোরেজ বুলি একদম সিম্পল হয় বেসিক হয় পঢ়ুতে ইজি বুলি ভাবি কিনে পঢ়িব টান নহয় ওকে খালি টাইম দিব লাগিব হেতুৱে আৰু এটা রান অফ দা রিভার কি আছে রান অফ দা রিভার আর ডিস্টিংক্ট বিকজ দে ডু নট রিকোয়ার লার্জ ড্যামস সো দে ডু নট রিকোয়ার লার্জ ড্যামস
or reservoirs. Instead, they divert a portion of the river's natural flow because there is a eto dorgar na eto statement apnaloke eto sao most important these systems rely primarily on the kinetic energy, the energy of the motion of the water, flowing water, rather than the potential energy. Potential energy to kete use korba jeta dam banai reservoir store kore. Potential mane ki store kore rakhibo libo, right? Potential is ketia stored energy, ketia storage project potential energy concept to aibo run of the river kinetic energy. Okay, done. Basic hoy pori lobo kindly. Biogeographic regions are defined on the basis of acha bahut important concept hoy environmental science or biogeographic regions. Okay, bio mane ki biotic element, bio geographic mane ki geography, biogeographic regions tar mane enuka kisuman area jak biogeographic regions puli আমি কেতিয়া আমনি প্ৰথমতে ডেফিনিশনটো জানিব লাগিব বায়োজিওগ্ৰাফিক ৰিজনস মানে কি হে বায়োজিওগ্ৰাফিক ৰিজনস বিলাক ডিফাইন কৰে অন দা বেसिस কি বেসিছত ডিফাইন কৰে কৈছে ইউনিফর্ম ক্লাইমেটিক কন্ডিশনত ইউনিফর্ম জিওগ্রাফিক ক্যারেক্টার সিমিলার টপোগ্রাফিক কন্ডিশন সিমিলার অর শেয়ার্ড প্ল্যান্টস এন্ড এনিমেল ডিস্ট্রিবিউশন কিহৰ ওপৰত বায়োজিওগ্ৰাফিক ৰিজনটো ডিফাইন কৰে এতিয়া আপোনালোকে মোক কোকচোন ইন্ডিয়াত কেইটা বায়োজিওগ্ৰাফিক ৰিজনস আছে ট্রাই কৰক কোনোবা এজনে কমেন্ট কৰিছে যে কোৱেশ্চনটো আসামিছ লাগে বুলি কোৱেশ্চন পেপাৰখনতে অসমীয়াত নাই ময়ো কষ্ট কৰা নাই APSC কষ্ট কৰা নাই ময়ো কষ্ট কৰা নাই ওকে যদি আহিব নেক্সট টাইম মই নেক্সট টাইম বনাই দিম ওকে প্ৰসিড কৰো বায়োজিওগ্ৰাফিক ৰিজনস ওকে বায়োজিওগ্ৰাফি আমি জানো গোটেই ইন্ডিয়া আমাৰ কান্ট্ৰিখন 10টা বায়োজিওগ্ৰাফিক ৰিজনস আছে 10টা মোৰ ৰাখক বহুত ইম্পৰ্টেন্ট চাই যাব মই নাম মানে তাৰ আগতে চাই বায়োজিওগ্ৰাফিক ৰিজনস মানে কি হয় এনেকুৱা কিছুমান জিওগ্ৰাফিক ৰিজনস যত ধৰি লাগে এটা ৰিজন যত ক্লাইমেটিক কন্ডিশন weather condition climatic condition edaphic soil condition vegetation ba fauna almost similar type or vegetation pabo almost similar type or climatic condition pabo hey gutei region kitak eta biogeographic region for example desert jitu ase amar tate almost duntu jagate jay gutei desert khonor almost eke dhoronore apnaloke flora fauna pabo ba climatic condition almost eke pabo right Deccan Plateau almost eke nisna pabo amar island bilakot almost eke dhoroner apni flora fauna ba climatic condition pabo amar India coastal region kinot eke nisna pabo jitu amar Indo Gangetic plain ase ba northern Indian plain ase he plain tot almost eke dhoroner vegetation pabo to eke similar characteristic thaga jibur flora fauna hua jibur geographic mane location ase he bilakoke ki boli koy biogeographic regions boli koy okay to yate ki liya ase biogeographic regions are being big natural areas where ecosystems more rakhok important jot ecosystem animals and plants share similar features eke dhoroner these divisions arises from the factors like climatic conditions sai kine division kora hoise latitude sai kine altitude sai kine geography sai kine aro habitat type sai kine bibhakto kora hoise mane divide kora hoise gote simply কি করে যে কি কব পারি যে a biogeographic region is an area where organisms of similar kind organisms of কেনে ধৰণৰ similar kind live together for example আপনি বাঘ বা লিওপার্ড বা এনেকুৱা যিবোৰ big cats আছে হেবোৰ আপোনালোকে আমাৰ মেইনল্যান্ড ইন্ডিয়াৰ মাজৰ যিখিনি ডেকান প্লেটু আছে সেন্ট্রাল ইন্ডিয়া আছে বা যত জংগল আছে বা গ্ৰাছল্যান্ড আছে হেনেকুৱা জায়গাতে পাব আপনি ডেজাৰ্টত তো তেনে ধৰণৰ বস্তু নাপাব right এটো মোৰ ৰাখক 10টা আছে মই ইয়াতে মেপত দেখাই দিছো বাৰু ব্লু ইউজ কৰে চাই লওক ইয়াতে কি দিয়া আছে এইটো হৈ গল আমাৰ আপোনাৰ ট্ৰান্স হিমালয়ান এইটো ট্ৰান্স হিমালয়ান তো এইটো ট্ৰান্স মানে
ঘৰত চাব ট্ৰান্স মানে মিনিংটো গুড মোক যদি জানে কোনোবা কমেন্ট সেকশনত জনায় ট্ৰান্স হিমালয়ান মানে কি ট্ৰান্স বাউন্ডাৰী মানে কি ট্ৰান্স বাউন্ডাৰী ৰিভাৰ্স পাব ট্ৰান্স বাউন্ডাৰী মাউন্টেইনছ পাব পঢ়ি চাব ট্ৰান্স শব্দটোৰ মিনিং কি ট্ৰান্স হিমালয়াছ ওকে তাৰ পিছত তাৰ তলত আমি আহি যাওঁ হিমালয়াছ 2 নম্বৰ এটো 1 নম্বৰ এটো 2 নম্বৰ ওকে তাৰ পিছত নেক্সট যেটো আছে হেতু হৈ গল গ্যাংগেটিক প্লেইনছ এটো 3 নম্বৰ ওকে তাৰপিছত সেমি এৰিড নহয় সেমি এৰিড 4 নম্বৰ ওকে ডেজাৰ্ট 5 নম্বৰ ওকে তাৰ পিছত কি কল ডেকান প্লেটিউ এই গুটে ডেকান পেনিনসুলা এইটো 6 নম্বৰ পেনিনসুলাৰ মিনিং চাব পেনিনসুলা মানে হয় কি ওকে ইন্ডিয়া ইজ এ পেনিনসুলা রাইট আগতে ডেফিনিশন ক্লিয়ার হল পেনিনসুলা মানে হয় কি তেতিয়ালে ইন্ডিয়া নহয় বেলেগ জায়গাটো পেনিনসুলা বিছাৰা ক্যাপাসিটি হৈ যাব আপোনালোকৰ ওকে 6টা গল ওকে তাৰ পিছতে এইটো নৰ্থ ইষ্ট আমাৰ 7 ওকে তাৰ পিছতে হিমালয়ত এটো পৰে দেই এই 2 নম্বৰটো অৰুণাচলৰ খিনিও পৰে তাৰ পিছত কোস্ট আমাৰ এইখিনি কোস্ট এই চাওক পার্পল কালাৰত আছে এইখিনি কোস্ট কিমান নম্বৰ হ'ব জানে 8 এইটো কোস্ট এইখিনি 8ত পৰে ওকে নেক্সট হ'ব ওয়েস্টার্ন ঘাট নম্বৰ 9 ওকে তাৰ পিছত এইখনত যদি চাই এইফালে চাওক আন্দামান এণ্ড নিকোবৰ আছে এইখিনি আমাৰ কিহত পৰে আইল্যান্ড হিচাপে নম্বৰ 10 তো কেটা আছে বায়োজিওগ্রাফিক রিজনস 10টা ওকে ওকে নেক্সট কোয়েশ্চন কি দি আছে the part of the earth between the land surface and phreatic zone which remains unsaturated is called earthor kuntu part koise between land surface and phreatic zone which remains unsaturated acha land surface aru phreatic zone yar agor question to apnaloke jane geographical classification of India yar agor topic to pore biogeographic regions okay jetia apnaloke ecosystem poribo biome poribo tetia apnaloke biogeographic regions kini pori lobo okay ওকে এতিয়া এই কোয়েশ্চনটো কোৰ হয় বুলি কলে এই কোয়েশ্চনটো সয়েল প্ৰফাইলৰ বুলিও ক'ব পাৰে বা আমাৰ যেটো গ্ৰাউন্ড ওয়াটাৰৰ বিষয়ে যেতিয়া পঢ়ে বা আমাৰ সাব সাৰফেস ওয়াটাৰৰ কথা যদি পঢ়ে সাব সাৰফেস মানে আমাৰ ওপৰৰ মাটিৰ সাৰফেসৰ তলৰ মাটি পানীৰ কথা যদি পঢ়ে তেতিয়া এই টপিকটো হ'ব কাৰণ এই টপিকত ইম্পৰ্টেন্ট টাৰ্মটো হৈছে কি ফ্ৰেটিক জোন যোনে জানে জানে যোনে নাজানে একেবাৰে নাজানে ওকে টান কোয়েশ্চন নহয় এটো ইজি কোয়েশ্চন হয় ফ্ৰেটিক জোন আৰু ল্যান্ড সাৰফেসৰ মাজত থকা আনসেচুৰেটেড লেয়াৰটোৰ নাম কি হদিছে ওয়াটাৰ টেবল বুলি কয় ওকে একুইফায়াৰ বুলি কয় ভেডছ জোন বুলি কয় না আনকনফৰ্মিটি বুলি কয় ওকে এতিয়া চাও যে আনসাৰটো কোনবাই পাৰে যদি দিয়ক বাৰু মই আপোনাক কি 20 সেকেন্ডস টাইম দিছো যদি গুগল কৰে 2 সেকেন্ডত হ'ব আপোনালোকৰ চয়েস ওকে এটো চাও এটো আনসাৰটো ভেডছ জোন হয় কিয় কি হয় আপোনালোকে ভালকে অকনমান বুজাওঁতে অলপ টাইম লাগিব এইটো চাই লওক এটো আনসাৰটো পঢ়িম বাৰু এটো ধৰি লওক আমাৰ সয়েল সাৰফেস ওকে ইয়াৰ তলৰ পৰা এই জোন গিটাৰ নাম আৰম্ভ হয় এটা চাওক ইয়াৰ তলত আপোনালোকে মেইনলি দুটা জোন পাব মেইনলি এটা কয় আনসেচুৰেটেড জোন এটা কয় সেচুৰেটেড জোন আনসেচুৰেটেড জোনটো মই নরমাল কে দেখাই আছো আপোনালোকক আনসেচুৰেটেড জোনটো ইয়াৰ পৰা ইয়াৰ লগে আনসেচুৰেটেড আৰু ইয়াৰ পৰা ইয়াৰ লগে সেচুৰেটেড বুলি কয় ওকে সেচুৰেটেড আৰু আনসেচুৰেটেড মিনিংটো হৈ গল সেচুৰেটেড জোনত সয়েল পাৰ্টিকলছ বিলাকৰ মাজত বা পানীটো তলৰ যেটো গ্ৰাউন্ড ওয়াটাৰ বুলি যে কওঁ আমি এইখিনিকে গ্ৰাউন্ড ওয়াটাৰ বুলি কয় তাৰ মানে সয়েলৰ যেটো পাৰ্টিকলছ আছে তাৰ মাজত গোটেই পানী ভৰ্তি হৈ আছে মাজত গ্যাপ নাই আৰু আনসেচুৰেটেড লেয়াৰ খিনিত পোর্শন খিনিত সয়েলৰ দুটা পাৰ্টিকলৰ মাজত এয়াৰ আৰু ওয়াটাৰ একেলগে জমা হৈছে একদম পানী দি ভৰ্তি হৈ যোৱা মানে গ্যাপটো দুটা পাৰ্টিকলৰ মাজৰ গ্যাপটো যদি দুটা পাৰ্টিকলৰ মাজৰ গ্যাপটো পুৰা ফিল আপ হৈ যায় পানীৰে হেতু কয়
স্যাচুৰেটেড আৰু তাৰ ওপৰত যেতিয়া ফিল আপ হোৱা নাই তাক কয় আনস্যাচুৰেটেড এতিয়া এই আনস্যাচুৰেটেড জোনটোৰ আন এটা নাম হৈ গ'ল ভেডছ জোন ওকে ভেডছ তো এটা একচুয়ালি লেটিন ওয়ার্ড হয় ভেডছ মানে হৈ গ'ল কি এটো শ্যালো ওকে শ্যালো জোন তো কি হয় এইটুক কয় ভেডছ জোন আৰু এইটুক কয় স্যাচুৰেটেড জোন মোৰ ৰাখক আপোনালোকে গ্ৰাউণ্ড ৱাটাৰ পঢ়িলে আৰু ৱাটাৰ গ্ৰাউণ্ড ৱাটাৰ টেবল মানে কি জিটু পইণ্টৰ পৰা বা জিটু লেয়াৰৰ ওপৰৰখিনি আনস্যাচুৰেটেড হৈ থাকে আৰু ঠিক তাৰ তলৰ পৰা স্যাচুৰেটেড ফুললি স্যাচুৰেটেড হৈ যায় সেই লেভেলটোকে কি বুলি কয় গ্ৰাউণ্ড ৱাটাৰ টেবল বুলি কয় আমি যে কওঁ গ্ৰাউণ্ড ৱাটাৰ টেবলটো তলত গৈছে ওপৰত গৈছে মানে এই লেয়াৰটোৱে তলত আৰু ওপৰত বুলি কয় আৰু এইখিনি কেপিলাৰী ফ্ৰিঞ্জ বুজি পাই য'ৰ পৰা পানীটো ওপৰলৈকে যায় ইয়াতেও আৰু দুটা জোন আছে বাৰু ইয়াতে আপোনালোকৰ দৰকাৰ নাই তথাপিও এই তাৰ এইটো দুটা ভাগত ভৰাব পাৰি এইটো কয় সয়েল ৱাটাৰ এইখিনি জায়গা সয়েল ৱাটাৰ বুলি কয় এইখিনিক কয় কি আছিল ইণ্টাৰভেডছ জোন বুলি কয় ইণ্টাৰমিডিয়েট সৰি এইখিনিক কয় ইণ্টাৰমিডিয়েট ভেডছ জোন আৰু এইটো কয় সয়েল ৱাটাৰ জোন বুলি ওকে এইখিনি সয়েল ৱাটাৰ ক'ৰলৈকে কয় মই অলপমান ক্লিয়াৰ কৰি দিওঁ ঘৰত ষ্টিল পঢ়িব য'ত গছ এডালৰ সয়েল সাৰফেসৰ পৰা গছৰ ৰুটটো যিমান দূৰলৈকে যাব এটা কিমান দূৰলৈকে যাব বুলি ক'লে গছ বা কেনেকুৱা এইটো ডিপেন্ড মানে সাবজেক্টিভ বেলেগ হয় মোৰ অল আছে অন এন এভাৰেজ যিমান দূৰলৈকে ৰুটটো যায় সেই গোটেইখিনি সয়েল ৱাটাৰ বুলি কয় সেইখিনি আৰু তাৰ পিছৰখিনি ইণ্টাৰমিডিয়েট ভেডছ জোন বুলি কয় সয়েল ৱাটাৰ ইণ্টাৰমিডিয়েট মিলিখিনি গোটেইখিনি ভেডছ জোন বুলি কয় তাৰ তলৰখিনি স্যাচুৰেটেড জোন এইখিনিত পানী ফুললি স্যাচুৰেটেড ওকে ওকে এইখিনি গ্ৰাউণ্ড ৱাটাৰ বুলি কয় তাৰ তলৰখিনি আমি গোটেইখিনিয়ে গ্ৰাউণ্ড ৱাটাৰ বুলি কওঁ নৰ্মেলি এইটো গ্ৰাউণ্ড ৱাটাৰ টেবল বুলি কয় okay next question বহুত ইম্পৰ্টেণ্ট according to Shelford's law of tolerance আপোনালোকে কেইটামান ল আছে পঢ়িব law of tolerance আৰু কিবা কিবি ল আছে পঢ়ি ল'ব according to Shelford's law of tolerance the organisms with wide environmental factor tolerance limit কি কেনেকুৱা অৰ্গানিজম wide environmental factor tolerance limit তাৰ tolerance limit সহ্যৰ মানে কি টলাৰেট কৰা সহ্য কৰা কেপাসিটি বা টলাৰেট কৰা কেপাসিটি বহুত বেছি ওয়াইড হয় কেনেকুৱা টাইপৰ বিহেভ কৰিব হি নেৰো ডিস্ট্ৰিবিউশন উইথ লো পপুলেশন সাইজ হ'ব নেকি ওয়াইড ডিস্ট্ৰিবিউশন উইথ হাই পপুলেশন সাইজ হ'ব নেকি নেৰো ডিস্ট্ৰিবিউশন উইথ হাই পপুলেশন সাইজ ওয়াইড ডিস্ট্ৰিবিউশন উইথ লো পপুলেশন সাইজ চাও প্ৰত্যেকটো অৰ্গানিজমৰ টলাৰেন্স কেপাসিটি বেলেগ থাকে কিছুমানৰ টলাৰেন্স কেপাসিটি কম থাকে বা যিকোনো অৰ্গানিজমৰ কিছুমান টলাৰেন্স কেপাসিটি মিনিমাম টলাৰেন্স কেপাসিটি থাকে ম্যাক্সিমাম টলাৰেন্স কেপাসিটি থাকে আৰু এটা মডাৰেট বা একদম হিয়তৰ কাৰণে ভাল থাকিবা হেনকা টলাৰেন্স কেপাসিটি থাকে তো কেপাসিটি এগেইনষ্ট টলাৰেন্স কেপাসিটি এগেইনষ্ট কি এগেইনষ্ট আদাৰ বায়োটিক এণ্ড এবায়োটিক এলিমেন্টস ওকে কিছুমানে ক্লাইমেটক ভাল বহুত যে কিছুমান ডিজিজ টলাৰেট কৰি ল'ব পাৰে কিছুমানে ড্ৰটটো টলাৰেট কৰি ল'ব পাৰে যিবোৰ অৰ্গানিজমৰ বহুত কেটা ফ্যাক্টৰ টলাৰেট কৰা কেপাসিটি আছে হিয়তে বহুত বেলেগ জায়গাটো সাৰ্ভাইভ কৰিব পাৰিব কেপাসিটি বেছি ন তো যদি বহুত বেছি জায়গাত সাৰ্ভাইভ কৰিব পাৰে তো যিকোনো জায়গা ডিস্ট্ৰিবিউশনটো বহুত ডাঙৰ হ'ব হিয়তৰ প্লাস যতে নহক যদি সাৰ্ভাইভ কৰিব পাৰে তো হিয়তৰ কি ৰিপ্ৰডাকশনটো একেমতে চলি থাকিব তো যদি তাৰ ওয়াইড এনভায়রনমেন্টাল ফ্যাক্টর টলারেন্স লিমিট আছে দে উইল শো ওয়াইড ডিস্ট্রিবিউশন উইথ হাই পপুলেশন সাইজ ওকে এইটো আপোনালোকৰ টপিক কি ল অফ টলাৰেন্স যেতিয়া আপোনালোকে ইকোলজি পঢ়িব ওকে টলাৰেন্স পঢ়িব কেয়াৰিং কেপাসিটি পঢ়িব সেইবোৰ পঢ়োতে এই কনসেপ্টবোৰ আপোনালোকে ক্লিয়াৰ কৰি ল'ব ওকে কি মই কোৱাখিনিয়ে এই হেৰিটোত কোৱা আছে আৰু বেলেগ একো এনে কৈ নাথাকো নেক্সট কোৱেশ্চন কাইন্ডলি এইটো পঢ়ি ল'ব এক্সামত আহিবই মানে আহিব বুলি ক'লেতো ময়ে পেপাৰ কাটা নিচিনা হ'ব The bottom area where production is less than the respiration in a pond ecosystem is termed as pond ecosystem কথা কৈছে কিহৰ কথা কৈছে pond ecosystem পুখুৰী কোনবা মৰমতে খাল বুলিও কয় বাৰু মাজৰ ফালে মানে মিডল আসাম লোৱাৰ আসাম ফালে ওকে তো pond ecosystem or ki the bottom area tolor area where production is less than respiration important shobdo ki respiration ke production to com okay mane
তাতে প্ৰডাকশ্যন হোৱা নাই ইমান ফটোচিনথেসিস তাৰমানে ইমান হোৱা নাই প্ৰডাকশ্যন হোৱা নাই মানে এইটোৱে বুজাই আছে প্ৰডিউচাৰে কাম কৰিব নোৱাৰে কিন্তু ৰেস্পিৰেশ্যন বহুত হৈ আছে তেনেকুৱা কি বুলি কয় প্ৰফান্ডেল জোন বুলি কয় টাইডেল জোন বুলি কয় বেন্থিক জোন বুলি কয় নে লিমনেটিক জোন বুলি কয় ওকে এতিয়া হেতুৰ কাৰণে আপোনালোকে এটা ইকুৱেটিক বা এটা পণ্ড ইকোসিস্টেমৰ ওয়াটাৰৰ জোনেশনটো জানিব লাগিব ওকে এইখিনি আনসাৰ দিয়াৰ আগতে মই ক্লিয়াৰ কৰি দিও আপোনালোকে নিজে আনসাৰটো দিব পাৰিব এইটো চাওক এইটো বাদ দিও আপোনালোকে জানে নহয় এটা পুখুৰীৰ একেবাৰে সাইডত যত পুখুৰীৰ পানী আৰু মাটিখিনি যত কন্টাক্ট হৈ আছে সেইখিনি ঠিক মানে আপুনি পাৰখিনি পুখুৰীটোৰ পাৰখিনি হেতুক ক'ব আপোনালোকৰ লিটৰেল জোন লিটৰেল মানে লাগি আছে দুটা বস্তুৰ মাজৰখিনি ট্ৰানজিশন বুলি ক'ব লিটৰেল জোন তাৰ পিছত যত সূৰ্যৰ পোহৰটো ডাইৰেক্ট পৰে তাক কয় কি লিমনেটিক জোন চাই লওক এইখিনি লিটৰেল এটো ধৰি লওক এটা হেৰি আছিলে পণ্ড ইকোসিস্টেম আছিলে ধৰক এইখিনি লিটৰেল সাইডৰ এৰিয়াখিনি ঠিক ওপৰৰখিনি যত সানলাইট এবান্ডেন্ট হয় সানলাইট এবান্ডেন্ট হোৱা মানে কি তাতে ফটোচিনথেসিস আৰামছে চলি আছে প্ৰডাকশ্যন বহুত বঢ়িয়া চলি থাকিব তাৰ ভিতৰত প্ৰফান্ডেল জোন মানে হৈ গ'ল যত সানলাইট আৰু নাপায় ফৰ এক্সাম্পল 200 মিটাৰছ মানৰ তলৰ পৰা ধৰক সানলাইট লাহে লাহে কমি যায় কাৰণ পানী এবজৰ্ব কৰিলে তললৈকে সানলাইট গৈ নাপায় তললৈকে যদি সানলাইট গৈ নাপায় তলত থকা অৰ্গানিজমে ৰেস্পিৰেশ্যনটো ঠিকই কৰি থাকিব কিন্তু এটা প্ৰডাকশ্যন হৈ থকা নাই আৰু একেবাৰে তলত একদম ডাৰ্ক তাতে একেবাৰে সানলাইটৰ কোনো মানে হেৰি নাই মানে ট্ৰেছে নাই তাক কয় বেন্টিক দ্যাট ইজ দ্য একদম বটম মানে আৰু যদি ওশেনৰ ক্ষেত্ৰত পৰে আপোনালোকে এবিসেল জোন বুলি কয় বা এবিসেল লেয়াৰ বুলি কয় ওশেনত বা সি ডাঙৰ ওৱাটাৰ বডি এটো কয় বেন্টিক জোন মোৰ ৰাখক লিমনেটিক লিটৰেল লিমনেটিক প্ৰফান্ডেল আৰু বেন্টিক ইয়াতে সুধিছে আপোনালোকৰ মই কি কলো কোনটোত ৰেস্পিৰেশ্যনটো বেছি প্ৰডাকশ্যনটো কম প্ৰফান্ডেল জোন হ'ব ইয়াতে প্ৰডাকশ্যন বেছি ৰেস্পিৰেশ্যনটো টেনশন নাই প্ৰডাকশ্যন হৈ থাকে ৰেস্পিৰেশ্যন জীৱনৰ কথা নাই ৰাইট এই জোনেশন বিলাক বহুত ইম্পৰ্টেন্ট হয় ইয়াতে কি লিখা আছে ইন এ পন্ড অর লেক the profundal zone is the deep water area located below the range of effective light penetration so কি লিখা আছে below the range of effective light penetration because it is too dark for photosynthesis the rate of oxygen production is lower than the rate of respiration consumption of oxygen by the decomposer fishes fish are oxygen to consume কৰি আছে কিন্তু তাতে oxygen production কিয় নাই কাৰণ তাতে producer বিলাকে produce কৰিবই নোৱাৰে sunlight আহি নাপায় while the benthic zone refers to the very bottom ki very bottom surface বুজি পাইছে একেবাৰে তলটো benthic অল ওপৰত গলে profundal একেবাৰে ওপৰত sunlightৰ লগত কন্টাক্ট থাকাটো হৈ গল limnetic আৰু পাৰৰখিনি লিটৰেল সিম্পল পঢ়িলো বেসিক কনসেপ্ট হয় এটো কোৱেশ্চন এৰিয়া আহিলে নিজৰে বেয়া লাগিব আপোনাৰ ৰাইট মুৰে বেয়া লাগিব যদি আপোনালোকে এৰি থৈ আহে ওকে এটো ইকোসিস্টেমৰে পাৰ্ট হয় দে একুৱেটিক ইকোসিস্টেম ফ্ৰেশ ওয়াটাৰ বা পণ্ড ইকোসিস্টেমত এখিনি পঢ়ি ললে ওকে দা ইনজুৰি কজ টু প্লান্টস বাই ইথিলিন ইথিলিনৰ কাৰণে কি ইনজুৰি হয় এতিয়া আপোনালোকে ইথিলিনৰ কাৰণে কি ইনজুৰি অপচন এটা চাই লও ৰাইপেনিং অফ ফ্ৰুটস সৰি ওকে ripening of fruits hoy ne destruction of chlorophyll hoy ne abscission of plant parts hoy ne all of the above ki hoy so ethylene eta only gaseous hormone jitu plant ot thake tar karone apnaloke bahut bostu hoy thorok ki koi tu ফল বিলাক লাগিছে ফল বিলাক পকিব তাৰপিছত ফল বিলাক ধুনিয়াকে লাহেকে খৰি যাব পাতবোৰ প্ৰথমতে সৰু হৈ থাকিব ডাঙৰ হ'ব মেচিউৰ হ'ব লাহে লাহে ধুনিয়াকে খৰি যাব এতিয়া ইথিলিনে এনে নরমালি তার কামটো রেগুলেট করে হি জিবুর ফল ডাঙর হৈ যায় ওয়েটটো বাঢ়ি যায় কারণে তা কি শেড করে দিয়ে পাতবোৰ শেড করে দিয়ে যাতে নতুন পাত আহক ওকে তো ন্যাচারাল প্রসেস তার যদি এক্সেস অ্যামাউন্টত হৈ যায় তা গছডালে নিজে নিজে কিছুমান মানে ফ্রুটস বা লিভস নিজে বেছিকে শেড কৰা আৰম্ভ হয় তেতিয়া প্ল্যান্টৰ কাৰণে হাৰ্মফুল হৈ যায় স্টার্ট হয় ওকে তো ইনজুৰি বুলি কৈছে ইথিলিনৰ কাৰণে ইয়াতে কি ওয়াৰ্ড ইনজুৰি তে ইনজুৰি বুলি ক'লে আপোনালোকৰ মোস্ট এপ্ৰোপ্ৰিয়েট আনসাৰটো হ'ব এবসেশন অফ প্লান্ট পাৰ্টস ওকে ঘৰত যে আপোনালোকে কাইন্ডলি এবসেশনৰ ডেফিনিশনটো চাই ল'ব মানে কি হয় কৈছো মই এইখিনি কথা গ্যাসিয়াস প্লান্ট হৰমন হয় এটো এটা একচুয়ালি বেনিফিট হয় হেতুৰ কাৰণে একচুয়ালি গছৰ ফলবোৰ পকে কিন্তু তাৰ যদি এক্সেস হৈ গল
high or untimely concentration কাৰণে it can cause injury or premature aging in plants. Okay. Abscission মানে actually dropping of leaves বা fruits from the plant. Okay. পঢ়ি চাব আপুনি. Which of the following is not an organochloride? এইটো কোৱেশ্চনটো ইজি হয় যদি কোন কাবাৰ ব্যাকগ্ৰাউণ্ড যদি বটনি সটনি হয় হিহঁতৰ কাৰণে তো বহুতেই ইজি ওকে ইজি মানে মডাৰেট আৰু নৰ্মেল যিবোৰ ফিজিক্স কেমিষ্ট্ৰি বা বেলেগ যিবোৰ আছে হিহঁতৰ কাৰণে এইটো মডাৰেট কোৱেশ্চন হয় ওকে নেক্সট কোৱেশ্চন which of the following is not an organochlorine okay এইটো এটা মডাৰেট কোৱেশ্চন হয় আইদাৰ আপুনি জানে অৰ না জানে ওকে মই পাৰ্সোনালি এনে নকওঁ মই পাৰ্সোনালি এইটো কোৱেশ্চন আনসাৰ কৰিব পৰা নাছিলো মই না জানিছিলো ওকে এইটো পঢ়ি ল'ব কিছুমান লাইক অকমান এনেকুৱা টাইপৰ কোৱেশ্চন আহিবই মানে ওকে ইমানো ইজি কোৱেশ্চন এক্সপেক্ট নকৰিব অলপ মডাৰেট কোৱেশ্চন আহিব নেগেটিভ মাৰ্কস নাই আপোনালোকে টিক কৰি দিব যেটো মানে আপোনালোকৰ ইনটিউজনটো যেটো কয় ইন্টেলিজেন্ট গেছিং কৰিব পাৰিলে ভালে হয় কোনটো অৰ্গেনোক্লোৰিন নহয় এন্ডোসালফান কেপন এলড্ৰিন আৰু মেলাথিয়ন ওকে ইয়াৰ আনসাৰটো হৈ গল মেলাথিয়ন অৰ্গেনোক্লোৰিনছ কি হয় আৰে ব্ৰড ক্লাছ অফ সিনথেটিক অৰ্গেনিক কেমিক্যালছ containing carbon and chlorine okay actually ebur hoy gol pesticide okay organochlorines hoy gol organic bostur logot mane carbon aro jodi chlorine ekeloge ase etu bahut deadly pesticide actually etu pesticide hisabe use kore to etu bahut harmful hoy okay okay for example etu DTD more of organochlorine or example ki hobo DDT sorry এলড্ৰিন ডাইএলড্ৰিন এবোৰ হয় আৰু ইয়াতে মেলাথিয়ন আর অৰ্গেনোক্লোৰিনছ নহয় মেলাথিয়ন ইজ একচুয়ালি অৰ্গেনোফসফেট মানে অৰ্গেনিক বস্তুৰ লগত ফসফেটৰ মিশ্ৰণ মানে কাৰ্বন আৰু ফসফেটৰ মিশ্ৰণ হ'ব ওকে এটা এটা মডাৰেট কোৱেশ্চন হয় ইমান ডিটেইলত হয়তো আপোনালোকৰ মনত নাথাকিব পাৰে কিন্তু আপোনালোকে যেতিয়া পলিউটেন্সৰ বিষয়ে পঢ়িব বা পলিউশন চেপ্টাৰ পঢ়িব বা ওয়াটাৰ পলিউশন বা এয়াৰ পলিউশন পঢ়িব তেতিয়া কিছুমান টাৰ্ম আপোনালোকে ডিডিটি বা এলড্ৰিন আপোনালোকে পাব তেতিয়া আপুনি যদি পাৰে তেতিয়া হলে ইনফৰমেশনটো এড অন কৰি চাই লব Which of the following is the best method of disposal of refuse to ensure complete destruction of pathogenic bacteria okay complete destruction of pathogenic bacteria কৰিবৰ কাৰণে কোনটো মেথড ভাল এটো কোৱেশ্চনটো অলমোস্ট ইজি মানে ইমান টান কোৱেশ্চন হয় ওকে incineration burial pulverization or sterilization okay এতিয়া burial মানে তো হৈ গল ব্যাকটেরিয়া যদি pathogenic bacteria to complete destruction important word হৈ গল এটো complete destruction of burial বা পুটি থলে তো destruction হ'ব পিছত soil টুকে impact পেলাই দিব pulverization মানে হৈ গল আমি যে কোন সেপেটা কৰি দিয়া এনেকে ঠেকেছি দিয়া একদম হেসি কিনে মানে ভাঙি দিয়া মছলি দিয়া মানে হিন্দিত ওকে তেনেকে দিলে ব্যাকটেৰিয়াল মানে কি কইটো প্যাথোজেনিক ব্যাকটেরিয়া নোহোৱা হ'ব জানো তো ই নহয় সরি ই নহয় তো স্টেরিলাইজেশন তো এটা ব্যাকটেরিয়া মানে নিউট্রালাইজ কৰায় প্ৰসেস হয় সব মাইক্রো অর্গানিজম সেটুত মাৰি পেলাই কিন্তু কিছুমান এনেকুৱা সিচুৱেশন আহি যায় যত স্টেরিলাইজেশনে কাম নকৰে মানে তাৰ কমপ্লিট ৰিমুভেল যদি লাগে আপোনালোকক তেতিয়া হলে ইনসিনারেশন কৰিব ইনসিনারেশন টু কি ইউজ অফ কি heat fire okay incineration involves the combustion of organic substances contained in waste materials because it uses extremely high temperature imane high temperature to ki hoy bacteria sector namo nishan miti jay mane 800 to likha ase yate actually 800 or pora almost 1200 degree celsius loge temperature to raise kore it effectively kills the pathogens and bacteria reducing the waste to sterilize okay okay more rakiba incineration agita bhalke method kita ghorot pori lobo apnaloke incineration mane ki burial mane ki pulverization mane ki sterilization ki mane ki to poriboi logote kihor khetrot egita use hoy at least eta example pori lobo titia hole answer to find out korar help hobo right okay next question water can encourage mass flow by okay mass flow মানে তো বুজি পাইছে এটা mass flow মানে কি এইটো ল্যান্ডস্লাইড মাড ফ্লো হেবিলাক বুজাইছে মাছ মানে বহুত বেছি কে যেতিয়া ল্যান্ড মাছ যেতিয়া ফ্লো হ'ব ল্যান্ড মাছ এটা পাগৰি আহিব
এটা গ্ৰেডিয়েণ্ট স্লোপিং গ্ৰাউণ্ডত হেতুত ওয়াটাৰে কি কৰিব পাৰে ওয়াটাৰ ক্যান এনকাৰেজ মাছ ফ্লো বাই কেনেকৈ এনকাৰেজ কৰে পানীয়ে ৰিডিউসিং ফ্ৰিকশন বিটুইন গ্ৰেইনৰ মাজৰ ফ্ৰিকশনটো দূৰ কৰি undercutting a steep slope weathering bedrock to clay minerals ne all of the above কি কৰে ওয়াটারে এইটো একেবাৰে ইজি কোৱেশ্চন হয় চাই লওক এতে ইমেজটো চাই লওক এইটো ল্যান্ডস্লাইডৰ মাস মোমেন্টে হয় মাস মোমেন্টত ল্যান্ডস্লাইডও পৰে মাড ফ্লো পৰে আৰু কি পৰে এইটো ল্যান্ডস্লাইডৰ অৰিজিনাল ইমেজ হয় এটোত ওয়াটাৰ যদি এখিনি জায়গাত ইনফ্লো কৰে তেতিয়াহলে কি ইমপ্যাক্ট পলাব হদি আছে গুটেই গিটাই হ'ব একচুয়ালি water is a primary কি কৰে is a primary trigger for mass wasting primarily trigger কৰে মানে আৰু কামটো সহজ কৰি দিয়ে বয়া মানে মাড ফ্লো হোৱাত বা ল্যান্ডস্লাইড মাস ল্যান্ডফর্ম এটা মুভ কৰোতে হেল্প কৰে কেনেকে reducing friction it acts as a lubricant between grain দুটাৰ মাজৰ ফ্ৰিকশনটো কমাই দিব পানী আহিলে দুটা আৰামছে বৈ যোৱাত হেল্প হ'ব ৰাইট undercutting river erosion at the base of a slope makes it unstable আকৌ যদি আন্ডার তলত যদি আৰু ইৰোজন হয় আৰু জলদি বস্তুখিনিত ওপৰৰ পৰা তললৈকে স্লাইড হৈ আহিব নেক্সট weathering water chemically breaks down rocks into slippery আমি জানো water এটা বহুত ডাঙৰ কি weathering agent হয় তো weathering তো তাৰ ডাঙৰ ৰোল থাকিব তো গুটেই গিটাই হয় আপোনালোকে মই লাষ্ট ক্লাছটো কৈছিল ডিজাস্টাৰ বিল ভালকে পঢ়িব তাতে ল্যান্ডস্লাইড বা মাস মোমেন্ট এটাও এটা ইম্পৰ্টেন্ট ডিজাস্টাৰ স্পেশালি আমাৰ নৰ্থ অসমৰ কাৰণে এটা বহুত ডাঙৰ প্ৰবলেম এই ডিমা হাছাও আমাৰ যিখিনি ডিমা হাছাও ফালেটো আপোনালোকে পায়ে থাকে দেখোন হাফলং এইটো সাইডে ল্যান্ডস্লাইড হয় কিবা হয় ৰাইট বহুত ডাঙৰ ইস্যু হয় এইটো The characteristic slope of a pile of dry sand is ওকে এই কোৱেশ্চনটো আপোনালোকে যেতিয়া ওয়েদাৰিংৰ বিষয়ে পঢ়িব বা কি কয় ইৰোজনেল ল্যান্ডফর্ম আৰু ডিপোজিশনাল ল্যান্ডফর্ম পঢ়িব আপুনি বহুত কেটা ওয়েদারিং আৰু সৰি বহুত কেটা এজেন্টৰ কাৰণে ইৰোজনেল আৰু ডিপোজিশনাল ল্যান্ডফর্মস পঢ়িব ওয়াটার এটা মানে এজেন্ট হয় উইন্ড হয় গ্লেচিয়ার হয় ওকে এই জিওমরফোলজিৰ এই পাৰ্টটো কাইন্ডলি পঢ়ি লব আপোনালোকে এটা ভাবিব যে এটো এনভায়রনমেন্টালৰ কাম নাই নি আৰে জিওগ্ৰাফি ইজ এ পাৰ্ট অফ এনভায়রনমেন্ট ৰাইট এনভায়রনমেন্টটো চেঞ্জ হৈছে তো জিওগ্ৰাফি মোস্ট এসেনশিয়ালি পঢ়িব একো স্কিপ নকৰিব জিওগ্ৰাফিৰ একো ক্লাছে স্কিপ নকৰিব বিশেষকৈ ফিজিক্যাল জিওগ্ৰাফি পঢ়িব মানে ওকে এটা ক্যারেক্টারিস্টিক স্লোপৰ কথা কৈছে বহুত ইজি হয় যদি কোনবাই স্যান্ড ডিউনৰ কথা পঢ়িছে বা ডেজাৰ্টৰ যেটো মানে কি ইম্প্যাক্ট অফ উইন্ড যদি পঢ়ে আপনি উইন্ডৰ কাৰণে কি ইৰোজনেল বা ডিপোজিশনাল স্ট্ৰাকচাৰ ফৰ্ম হয় হেতু যদি পঢ়ে তেতিয়া আপোনালোকে এই ক্যারেক্টারিস্টিক স্লোপৰ কথা বুজি পাব ওকে তাতে কি কৈছে এটা ক্যারেক্টারিস্টিক স্লোপ অফ এ পাইল অফ ড্রাই স্যান্ড ইজ কল্ড স্ট্ৰাইক বুলি কয় তাক স্ট্ৰাইক বুলি কয় এংগল অফ ৰিপোজ বুলি কয় কনসলিডেশন ফ্যাক্টৰ মানে ডিপ বুলি কয় ওকে তো এনসারটো কি হ'ব এটো বহুত ইজি কোৱেশ্চন হয় ইয়াক কি কয় এংগল অফ ৰিপোজ এটা এংগল অফ ৰিপোজ মানে কি ৰিপোজ বেকারি বুলি হয় নাইব এটা বেকারি অপশনটো দিয়া নাই ন বেকারি হল ওকে এংগল অফ ৰিপোজ মানে হৈ গল একেবাৰে ইজি চাও এংগল অফ ৰিপোজ মানে আপোনালোক কেনেকা বুজাম এনেকা বুজক ধৰি লওক এটো এখন প্লেন সারফেস আছিল ইয়াতে কেটামান বালি থৈ দিছো অলপমান ওকে বালি লুজ মেটেৰিয়েল আছে তো ইমাজিন কৰক এখন মই এনেকা উঠাই কেনে হালাই গৈ আছো এনেকা হালাই গৈছে এনেকা হালাই বালিখিনি পৰা নাই এতিয়াও পৰা ইমাজিন কৰক ইমান মান ধৰোতে বালিখিনি লাহে লাহে পৰা ষ্টাৰ্ট হৈছে তো যেটো ম্যাক্সিমাম পইণ্টলৈকে বালিখিনি বাগৰি আহা নাই বা লুজ মেটেৰিয়েলখিনি পৰা নাই হে ম্যাক্সিমাম এংগল অফ এলিভেশন যেটো কম এইটো এই ম্যাক্সিমাম যেটো এংগল ফৰ্ম হৈছে হৰাইজনৰ লগত এইটো কি বুলি কয় এই এংগলটো কি বুলি ক'ব এই এংগলটো ক'ব এংগল অফ ৰিপোজ বুলি বুজি পালে হেতুকে ইয়াতে কি কোৱা আছে ক্যারেক্টারিস্টিক স্লোপ অফ এ পাইল অফ ড্রাই স্যান্ড তে ক্যারেক্টারিস্টিক স্লোপ টু কি বুলি কয় এংগল অফ রিপোজ বুলি কয় ওকে সো দ্য এংগল অফ রিপোজ ইজ দ্য স্টিপেস্ট অ্যাঙ্গেল at which কোনটো অ্যাঙ্গেল at which a sloping surface of loose material a sloping surface diagram to saw the steepest angle একেবাৰে steepest angle যত a sloping surface this is a sloping surface of loose material like sand and gravel remain stable without sliding এই অ্যাঙ্গেলটো লাগে স্টেবল হৈ আছে স্লাইড হৈ না অলপ যদি বঢ়াই দিও ডাইৰেক্ট বাগৰি যাব ওকে তো এটো কি হ'ব
এইটো কি বুলি কয় এংগল অফ ৰিপ'জ ডায়াগ্ৰামটো চালে বুজি পাব একেবাৰে সিম্পল এংগল অফ ৰিপ'জ মানে হৈ গ'ল ম্যাক্সিমাম পয়েন্ট যেটো এংগল য'ত ষ্টেবল হৈ থাকে তাৰ পিছত যদি অলপ বাঢ়ি যায় বস্তুখিনি বাগৰি আহিব সিম্পল এতিয়া বালিটো যদি ড্ৰাই হয় বালিটো ড্ৰাই হয় বুলি ভাবিব আপোনালোকে ৰাইট কিছুমান বালি চাব অলপ পানী চিপচিপা থাকে মানে তো ড্ৰাই আৰু ৱেট চেন বুলি ক্লাসিফাই কৰিব একেবাৰে যদি ড্ৰাই হয় একেবাৰে ড্ৰাই হলে কি হ'ব তাৰ লিখা আছে এতে around 30 to 35 degree angle লগে উঠাব পৰিব আপুনি তাৰ পিছতই বাগৰা ষ্টাৰ্ট হ'ব ওকে নেক্সট ড্যাম সেন্ড চাও ইয়াৰ আগতে ড্ৰাই সেন্ড বুলি কৈছিলো মই সেম কোৱেশ্চন সেম টপিক ইজি হয় ড্যাম সেন্ড হ্যাজ এ হায়ার angle of repose obviously ড্ৰাই সেন্ডৰ কাৰণে যদি 30 35 হয় ডিগ্ৰী হয় তো ড্যাম সেন্ডৰ কাৰণে obviously তাতকৈ অলপ বঢ়াব পৰিব তেতিয়ালৈকে আপোনাৰ নপৰে বস্তুটো ৰাইট তো ড্যাম সেন্ড হ্যাজ এ হায়ার angle of repose than dry sand because কিহৰ কাৰণে সিমেন্টেশনৰ কাৰণে সারফেস টেনশনৰ কাৰণে পার্শিয়াল মেল্টিংৰ কাৰণে না ডিসলিউশনৰ কাৰণে তো সেন্ড পার্টিকেল কিটাৰ মাজত কি হ'ব সিমেন্টেশন হ'ব সারফেস টেনশনৰ কাৰণে বাগৰি নপৰে পটককে পার্শিয়াল মেল্টিংৰ কাৰণে বাগৰি নপৰে ডিসলিউশনৰ কাৰণে বাগৰি নপৰে একদম সিম্পল আনসাৰ সারফেস টেনশনৰ কাৰণে বুজি পাইছা সারফেস টেনশন মানে কি আরে সেন্ড পার্টিকেলৰ চাৰিফালে এটা পানী লাগি থাকিলে পানীৰ এটা লেয়াৰ ফৰ্ম হৈ নাথাকিব নি তো দুটা পানী লেয়াৰৰ মাজত সারফেস টেনশনৰ ইম্প্যাক্ট পৰিব এখানে পটককে কি বাগৰি নপৰে ওকে Next, which of the following features are formed by the river in its upper course? One of the মই কি কৈছিলো আপোনালোকক জিওগ্ৰাফি এইটো ফিজিক্যাল জিওগ্ৰাফিৰ ৰিভাৰৰ বিষয়ে যেতিয়া পঢ়িব স্টেজেস অফ ৰিভাৰ যেতিয়া পঢ়িব কি ইয়ং স্টেজ ম্যাচিউৰ স্টেজ ওল্ড স্টেজ ৰাইট ৰিভাৰৰ যেতিয়া আপুনি ডেপজিশনাল ফিচাৰ্স পঢ়িব ৰিভাৰৰ যেতিয়া আপুনি ইৰোজনাল ল্যান্ডফৰ্মছ পঢ়িব লিখি থৈ দিয়ক টপিকটো 200% ইম্পৰ্টেন্ট একদম কৈছে which of the following features তলত দিয়া কোনটো ফিচাৰ are formed by the river in the upper course মানে কি বুজাইছে young stage okay upper course ইয়াৰে দিয়া তিনটাৰ ভিতৰত কোনকিটা ফৰ্ম হয় okay আমি জানো upper stage কি young stage সবে জানে কি young stage পানীটো বহুত ওপৰৰ পৰা ফ্লো হয় তাৰ কাইনেটিক এনাৰ্জিটো বহুত থাকে সেই কাৰণে তাৰ লেটাৰেল ইৰোজন লেটাৰ মানে সাইডৰ ফালে ইৰোড নকৰে এই তলৰ ফালে খান্দি যায় তলৰ ফালে যদি খান্দি যায় কি হ'ব পাৰে গৰ্জ হ'ব পাৰে নে ক্যানিয়ন হ'ব পাৰে নে মিয়ান্ডাৰ হ'ব পাৰে ইতে চাওক যদি ভালকে পঢ়িবই লাগিব যদি পাস কৰিব মন আছে ওকে যদি কোনবা ভালকে পঢ়িছে তে মিয়ান্ডাৰ কেতিয়া হয় আপাৰ কোৰ্স মন ৰাখক আপাৰ কোৰ্স মানে ইয়াতে একচুয়ালি ইউথ স্টেজ বুজাই আছে ইউথ স্টেজ অফ এ ৰিভাৰ টু বুজাই আছে তো মিয়ান্ডাৰ কেতিয়া হয় মন ৰাখক মিয়ান্ডাৰ মানে কি জানে নদী যে আমি নরমালি নদী যে আমাৰ ইয়াতে প্লেনত যেতিয়া নদী দেখা পাওঁ কিনে নদীটো বেকা তেৰাকে যায় থাকে না স্নেক মানে সাপৰ নিচিনা বেকা বেকিকে এই বেকা বেকিকে যে আমি নরমাল ভাষাত যেটো বেকা বেকি হয় হেতুকে স্ট্যান্ডার্ড জিওগ্ৰাফিক টার্মছত কি বুলি কয় মিয়ান্ডাৰিং অফ ৰিভাৰ বুলি কয় মিয়ান্ডাৰিং অফ ৰিভাৰ কেতিয়া হ'ব যেতিয়া ৰিভাৰটো সাইডে লেটাৰেল ইৰোজন যেতিয়া স্টার্ট হ'ব তেতিয়া মিয়ান্ডাৰিং হ'ব কিন্তু আপাৰ কোৰ্সত লেটাৰেল ইৰোজন হৈ জানো হয় ভার্টিক্যাল হয় তো ইয়াতে মিয়ান্ডার ফর্ম হোৱাৰ চান্সেস নাই অপশন 3 যদি ভুল হয় এটু নাই आंसर কি গৰ্জ আৰু ক্যানিয়ন ইতে গৰ্জ আৰু ক্যানিয়নটো আপোনাৰ কো পৰা এটু এলিমিনেট কৰিলে বুলিহে ওকে তো পৰুতে গৰ্জ মানে কি ক্যানিয়ন মানে কি ভালকে চাই লব বহুতে ভাবে গৰ্জ আৰু ক্যানিয়ন একেই নেকি একে নহয় অলমোস্ট একে নিচিনা হেতৰ মাজত বহুত পাৰ্থক্য আছে যদি জানে কাইন্ডলি কমেন্ট সেকশনত জনাবচোন কি হয় গৰ্জ আৰু ক্যানিয়নৰ মাজত ওকে এটো এটা গৰ্জৰ ইমেজ এটো ক্যানিয়ন যেটো গ্র্যান্ড ক্যানিয়ন আছে আমাৰ ইউএস এত হেটোৰ ইমেজ হয় ওকে ঘৰত চাই লব গৰ্জ আৰু ক্যানিয়ন আৰু যদি বুজি না পায় নেক্সট পার্ট 3 যেতিয়া কৰিম তেতিয়া আপোনালোকে মোক কমেন্ট কৰিব মই একদম ভালকে বুজাই দিম একদম ইজি হয় এটা হিন্ট দি দিও গৰ্জ টু এৰিড ৰিজন মানে সৰি ক্যানিয়ন বিলাক মোস্টলি এৰিড ৰিজনত ফৰ্ম হয় যত ওয়াটার স্কারসিটি হয় ওয়াটার টু স্কার্স হয় সো ওয়াটার স্কারসিটি আছে মানে ওকে গর্জ তাতে ফর্ম নহয় গর্জ আপনার পানি अवेलेबल থাকা জায়গাতে গর্জ ফর্ম এটা ডিফারেন্স বাকি কিটা আপনাদের গর্জ চাই লব ওকে সব যদি মই কই দিব নেক্সট এক্সামত মই বইব লাগিব Which of the following is a chemical weathering process? Okay. তলত দিয়া কোনটো chemical weathering process হয় আপোনালোকে ট্রাই কৰক অকমান হেতু
ওকে আমাৰ গমটো পাই কি দিয়া আছে সৰি ফ্ৰষ্ট অ্যাকশন হাইড্ৰলিক অ্যাকশন অক্সিডেশন আৰু থাৰ্মেল এক্সপানশন এই গিটাৰ ভিতৰত কোনটো কেমিক্যাল ওয়েদাৰিং হয় এটা জানে ওয়েদাৰিংৰ বহুত কিটা টাইপ আছে বহুত ধৰণৰ ওয়েদাৰিং হয় মেকানিক্যাল ওয়েদাৰিং বা ফিজিক্যাল ওয়েদাৰিং বুলি কয় কেমিক্যাল ওয়েদাৰিং বায়োলজিক্যাল ওয়েদাৰিং মানে কি হৈ গল একদম সিম্পল সেন্স মানে সেন্সত ব্ৰেকিং ডাউন অফ ৰক্স হিল এটা ভাঙি টুকুৰা টুকুৰিকে যে ভাঙি যাব হেতুকে ওয়েদাৰিং বুলি কয় ওকে তো কেমিক্যাল ওয়েদাৰিং কোনটো হয় বুলি কৈছে যে আপোনালোকৰ যদি ডেফিনেশন ক্লিয়াৰ আছে ওয়েদাৰিংৰ আৰামসে উলাব পাৰিব কেমিক্যাল ইজ something which will be related to chemistry right সাও কোনটো কেমিস্ট্রি আছে অক্সিডেশন হয় না তো ফ্রস্ট অ্যাকশন মানে জানে ঠান্ডা জায়গা যেটা বরফৰ ইম্প্যাক্টক ফ্রস্ট অ্যাকশন কৈছে ফ্রস্ট অ্যাকশনৰ কাৰণে যেটো ওয়েদাৰিং হয় এটো মেকানিক্যাল ওয়েদাৰিং হয় ভাঙি যায় হাইড্রলিক অ্যাকশন মানে ইম্প্যাক্ট অফ ওয়াটার এই ইম্প্যাক্ট অফ ওয়াটাৰৰ কাৰণে ওয়াটাৰৰ কাইনেটিক ওয়াটাৰৰ এনাৰ্জিৰ কাৰণে মানে ওয়েদাৰিং হয় থাৰ্মেল এক্সপানশন এইটো টেম্পারেচার বাঢ়া আৰু কমাৰ কাৰণে যেটো এক্সপানশন হয় হেতুৰ কাৰণে ওয়েদাৰিং হয় এই গুটেই তিনিটা হৈ গল মেকানিক্যাল ওয়েদারিং আৰু অক্সিডেশনটোৱে হৈ গল কেমিক্যাল ওয়েদারিংৰ প্ৰসেস হয় পঢ়ি লব মোস্ট ইম্পৰ্টেন্ট চাই লওক মেকানিক্যাল আৰু কেমিক্যাল ওয়েদারিং ওকে next folding of rocks is mostly likely to happen when rocks undergo সব জিওগ্ৰাফিৰ কোৱেশ্চন নিচিনা লাগিব লাগে লাস্ট আপোনালোকে 15-20 মিনিট মান গমে পোৱা নাই চাগে EVS ৰে কোৱেশ্চন কৈ আছে নে এই কি কইটো জিওমেট্ৰি আই যাব পাৰে কাৰণ ফাৰ্স্ট কোৱেশ্চনটোৱে স্ট্ৰেট লাইনৰ কোৱেশ্চন আছিল হয় কিটো গ্ৰেডিয়েন্ট আৰু ইন্টাৰসেপ্ট we never know মানে কি আহিব ৰাইট ওকে এটো জিওমৰ্ফোলজিৰ পাৰ্ট জিওগ্ৰাফিৰ ফুৰিছে folding of rocks is most likely to happen when rocks undergo rocks কিহৰ ইম্প্যাক্টত ফোল্ডিং হ'ব ফোল্ডিং গম পাই নহয় ঘৰ যাই কিনে চাব ফোল্ডিং মানে কি আমি সদায় পঢ়ি থাকো হিমালয় ইজ এ ফোল্ডেড মাউন্টেন পঢ়ি মুখস্থ হৈ গৈছে কিন্তু বুজি পোৱা নাই ফোল্ডিং মানে কি বুজিব লাগিব টেনশনৰ কাৰণে ফোল্ডিং হয় টেনশন আমাৰ মাথাত থাকাটো কোৱা নাই দেই এইটো বেলেগ টেনশন শেয়াৰিং কম্প্ৰেশন নে কুলিং কিহৰ কাৰণে কি হয় ফোল্ডিং হয় ওকে তো ইয়াৰ আনসাৰটো কি হ'ব কম্প্ৰেশন দুটা বস্তু যদি কম্প্ৰেছ কৰো দুটা সাইড অপোজিট সাইডৰ পৰা কম্প্ৰেছ কৰা ষ্টাৰ্ট কৰো এনেকা লাহেকে ফোল্ডিং হোৱা ষ্টাৰ্ট হ'ব মই আপোনালোকক বুজাই দিম এই ইমাজিন কৰক এইখন দি বুজাই দিম আৰামসে এইখন এটা ল্যান্ড মাছ আছিলে ওকে দুটা অপোজিট সাইডৰ পৰা কম্প্ৰেছ মানে কি দুটা সাইডৰ পৰা ঠেলি আছে দুটা সাইডৰ পৰা চাওক দুটা ফলৰ পৰা যেতিয়া ঠেলা ষ্টাৰ্ট কৰিছে ধুনিয়াকে ওপৰ ফালে উঠি যায় আছে ৰক এটোকে ফোল্ডিং বুলি কয় সিম্পল কম্প্ৰেশন যেনে চাই লব টেনশন মানে হৈ গল ক্র্যাক ডেভেলপ হ'ব উল্টা অপোজিট ডাইৰেকশনত যোৱাটো এটোকে টেনশনত ভাঙিয়ে পৰিব উঠি না যায় কম্প্ৰেশন চাওক দুফাল অপোজিট সাইডৰ পৰা আছে তো ওপৰ ফালে উঠি যাব আৰু শেয়াৰ মানে হৈ গল লেটাৰেলি যদি মুভ কৰে এটো ফল্ট বিলাক হলে শেয়াৰিং হ'ব ওকে নেক্সট which of the following radiation types is not utilized for remote sensing ভাল কোৱেশ্চন এটো তলত দিয়া কোনটো মানে ৰেডিয়েশন টাইপ ৰিমোট সেন্সিংত ইউজ নকৰে মই কি কৈছো আপোনাক ফাৰ্স্ট ডে পৰাই ৰিমোট সেন্সিং ইজ এ ভেৰি ইম্পৰ্টেন্ট টপিক কাইন্ডলি একদম হলিস্টিক ভাবে ৰিমোট সেন্সিং টু প্ৰিপেয়াৰ কৰি লব জিপিএস তাৰ পিছতে ৰিমোট সেন্সিং জিআইএস এইবিলাক পঢ়ি লব মানে ওকে আৰ্টিফিশিয়াল ইন্টেলিজেন্স ভাৰ্চুৱেল ৰিয়েলিটি তাৰ পিছত কি এআই অগমেন্টেড ৰিয়েলিটি সৰি এআৰ তাৰ পিছতে কি সৰি কোৱেশ্চনটো কোৱা আছে কি which of the following radiation type is not utilized কোনটো ইউটিলাইজ নকৰে চাওক আমি জানি ইনফ্ৰাৰেড ইউজ হয় থাৰ্মেল ইনফ্ৰাৰেড ইউজ হয় ৰেডিঅ'ছ ইউজ হয় এই চাওক কসমিক ৰেজটো একচুয়ালি আমাৰ সোলাৰ সিস্টেমৰ পাৰ্টেই নহয় ওকে আমাৰ ইয়াৰে বস্তুৱে নহয় তো হেতু ৰিমোট সেন্সিংত ইউজে নহয় কসমিক ৰেটো হৈ গলে এটা বেলেগ অলমোস্ট ইন্টাৰষ্টেলাৰ অবজেক্ট মানে বস্তু হয় মানে বেলেগ দূৰৰ পৰা বেলেগ কিছুমান নেবুলা বা বেলেগ এটা কোনবা যদি ষ্টাৰ সহজ শব্দত বুজিব গলে কোনবা মিলিয়ন ইয়াৰ্স আগত বা বহুত দূৰত বহুত লাইট ইয়াৰ্স দূৰত কিবা এটা ষ্টাৰ যদি ডিস্ট্ৰয় হৈছে তাৰ পৰা যিবোৰ চাৰ্জ পাৰ্টিকেল যিখিনি ফ্লো হয় তাকে কসমিক ৰেজ বুলি কয় ওকে কসমিক ৰেজ বুলি কয় এতিয়া আপোনাৰ ঘৰত যাই কিনে চাব কসমিক ৰেজটো কনস্ট্যান্টলি আহি আছে ষ্টিল আমি আৰামসে ব্ৰিথ কৰি আছো আৰামসে আৰ্থত থাকি আছো কিহৰ কাৰণে ওকে ঘৰত পঢ়ি লব
এইটো এইবোৰ কসমিক ৰেজ হয় এইটো আমাৰ সান হয় আপোনালোকে চাই লব কসমিক ৰেজ মানে হয় কি এইটো আমাৰ আৰ্থ হয় ওকে চাই লো কসমিক ৰেজ What cosmic rays are high energy particles originating from outside the solar system. It is important. They are not part of the standard electromagnetic spectrum used for Earth observation. Electromagnetic spectrum or standard electromagnetic spectrum or part na hai. Ghor jai sabo. Arjun ghor ase ite sabo. Ablation of glacier is a cumulative process of okay. Melting, iceberg calving, evaporation, sublimation. Evaporation, sublimation, melting, wind erosion. Ki jaise melting, iceberg calving, sublimation, wind erosion. Okay. Sublimation, evaporation, transpiration, melting. Ablation of glacier. Acha, ablation mane ki hoy? Eta glacier or pora jodi ice ba snow komi jay, take ablation boli koy. Hohos kothat. তো এবলেশন কিহৰ কাৰণে হ'ব পাৰে ট্ৰান্সপিৰেশনৰ কাৰণে তো এবলেশন নহয় ট্ৰান্সপিৰেশন টু লাইক প্লেন্টলৰ ৰিলেটেড প্ৰসেস উইন্ড ইৰোজনৰ তাত ৰোল নাই তো আনসার কি মেল্টিং আইসবার্গ কালভিং ইভাপোরেশন আৰু সাবলিমেশন মেল্টিং মানে তো গলি গমে বেছি গলি গলে তো বৰফ নোহোৱা হ'ব আইসবার্গ কালভিং মানে কি হৈ গল যদি গ্লেচিয়াৰ এটা ডাইৰেক্ট গ্লেচিয়াৰ দুই ধৰণে এন্ড হয় গ্লেচিয়াৰটো লাষ্ট কি হয় নামি আহি কিনে কেতিয়াবা ল্যান্ডত পৰে কেতিয়াবা ওশিয়ানত পৰে যদি ওশিয়ানত পৰে গ্লেচিয়াৰ বিলাক টুকুৰা হৈ কিনে যদি ওশিয়ানত ডাইৰেক্ট পৰি যায় এটো আৰু উপঙি থাকে আইসবার্গ হিচাপে হেতু আইসবার্গ কালভিং বুলি কয় ওকে ইভাপোরেশন তো গমে পাই ইভাপোরেশন সাবলিমেশন মানে কি গ্লেচিয়াৰ টু মেল্ট হোৱা মানে পানীলে নহলে আইসৰ পৰা ডাইৰেক্ট ওয়াটাৰ ভেপাৰ যদি হৈ গৈছে হেতুকে কি বুলি কয় সাবলিমেশন বুলি কয় ইজি গ্লেচিয়াৰ যেতিয়া পঢ়িব জিওগ্ৰাফিতে পঢ়িব হ'ব আপুনি এনভায়ৰনমেন্টৰে পাৰ্ট হয় তে গ্লেচিয়াৰ পঢ়োতে গ্লেচিয়াল মুভমেন্টৰ বিষয়ে পঢ়িব ফ্যাক্টৰস কিহৰ কাৰণে মুভ কৰে গ্লেচিয়াৰৰ কাৰণে কি ল্যান্ড ফৰ্ম স্টাৰ্ট ফৰ্মেশন হয় ওকে নেক্সট কোৱেশ্চন পাবই আপুনি গ্লেচিয়াল ল্যান্ড ফৰ্মস দুই ধৰণৰ ইৰোজনাল ল্যান্ড ফৰ্ম চাব ডিপজিশনাল ল্যান্ড ফৰ্ম চাব ওকে নেক্সট এই চাব নেক্সট কোৱেশ্চন টু চাৰ্কস আৰ দা এক্সাম্পল অফ গ্লেচিয়াৰ ভালকে পঢ়লে কম চাৰ্কস আৰ এক্সাম্পল অফ wind erosion fluvial erosion wind deposition glacial erosion একদম সিম্পল কোৱেশ্চন এইটা এৰি নাহিব সব চাৰ্কস মানে কি হয় যেটা গ্লেচিয়াৰ এটা এনেকে ধুনিয়াকে নামি গৈ থাকে এই এন্টায়াৰ পোৰশনটোকে কি বুলি কয় যেতিয়া গলি কিনে লাহে লাহে তলৰ ফালে মুভ কৰা ষ্টাৰ্ট কৰিব এই গুটেই পোৰশনটো আমি যে দেখা পাই আছো স্ক্ৰিনত এইটোকে চাৰ্ক বুলি কয় চেয়াৰৰ নিচিনা ওকে এইটোকে চাৰ্ক বুলি কয় আৰু যিবোৰ ডেপোজিট বিলা মৰেইনছ পৰি লব মৰেইন মানে কি depositional features erosional features of glacier চাই লব easy question asile the next the national disaster management authority in India is headed by ekdom easy question kune head kore tobe jane edu prime minister of India right prime minister of India okay চাই লব national disaster management authority jodi পঢ়িছে tar কি হয় স্ট্যাটিউটারি যদি বডি হয় কোনটো লৰ আন্ডাৰত এস্টাবলিশ হৈছে কেতিয়া এস্টাবলিশ হৈছে তা কোনে চেয়াৰ কৰে তাৰ ফাংশনিং কি তে বেসিক ফাংশনিং টু গুটেটো পঢ়িব নোৱাৰি বেসিক কি কাম আছে তাৰ ওকে তাৰ মানে আমাৰ ক্লাইমেট চেঞ্জ আমাৰ ক্লাইমেট মিটিগেশন প্ৰসেছত কাৰ কি ৰোল আছে ওকে হেতু যে পঢ়িছে ষ্টেট ডিজাস্টাৰ মেনেজমেন্ট অথৰিটি বিষয়ে পঢ়ি লব ওকে কি লিখা আছে এতে দা according to the national disaster management authority is the apex statutory body meaning চাই লব statutory মানে কি under কি disaster management act of 2005 the prime minister of India is the ex officio chairperson ঘৰত যায় এটা টার্মস হ'ব ex officio মানে কি হয় ওকে পঢ়ি লব বেলে এক্সামটো কামত দিব state disaster management authority কথাও লিখা আছে The examples of metamorphic rock জানে নহয় metamorphic rock কি হয় ওকে আপোনালোকে ভালকে পঢ়িব ৰকছৰ বিষয়ে তেতিয়াৰ পৰা চাই আছে কোৱেশ্চন আহিয়ে থাকে এক্সাম্পল সুধিছে কি metamorphic rockৰ quartz feldspar calcite quartz mica garnet calcite dolomite gypsum quartz mica amphibole আরে ইয়াদের মিনারেলৰ হে নাম দি আছে এটো কোৱেশ্চনৰ মিনাৰেলৰ নাম দি আছে একচুয়ালি ৰকৰ নাম দিব এনে পাহৰিলে নেকি না জানো ওকে
চাই লওক ইয়াতে এনসাৰটো ভুল হয় কাৰণ কোৱাৰ্টছটো আপোনালোকৰ হেৰিতে পায় কি কয়তো সেডিমেন্টাৰী ৰকছত পায় ওকে একচুয়ালি মেটামৰফিক ৰকছ বুলি ক'লে একেবাৰে ইজি মনত কেইটামান ৰাখিব এই মাৰ্বল ওকে স্লেট অৰ সিস্ট এইগিটা মেটামৰফিক ৰকছ হয় ওকে আৰু কোৱেশ্চনটোত মানে মিনাৰেল গিটাহে নাম দি গৈছে এটো মই এখন চাৰ্ট দি দিছো আপোনালোক স্ক্ৰিনশ্বট মাৰি ল'ব মাৰ্বল এন্থ্ৰাসাইট নিজ হৰ্নফেলছ কোৱাৰ্টজাইট এইগিটা সব কি হয় স্লেট এইবোৰ সিস্ট এইবোৰ সোপস্টোন এইবোৰ সব কি মেটামৰফিক ৰক হয় ঘৰত কাইন্ডলি what are the different types of rocks how they are formed কিয় মেটামৰফিক বুলি কয় কিয় igneous বুলি কয় কিয় sedimentary বুলি কয় at least প্ৰত্যেকটোৰ তিনটাত মান এক্সাম্পল প্লাস all over world code বেসিক পজিশন আছে আৰু ইন্ডিয়াত কোড বেসিকে পোৱা যায় ওকে চাই লব আজিৰ লেকচাৰটোৰ সৰি আজিৰ ক্লাছৰ লাষ্ট আমাৰ কোৱেশ্চন লগে আহো The largest soil group of India consists of India বহুত ধৰণৰ soil পোৱা যায় তাতে সবতছে বেসি কোনটো গ্ৰুপ বেসিকে আছে গোটে ইজি আমাৰ অসমখনটো এটোৱে বেসিকে আছে কি হয় alluvial soil হয় নে সৰি alluvial soil হয় নে black soil হয় নে red soil হয় নে lateritic soil হয় চাওক lateritic soil একেবাৰে কম জায়গাত পায় red soil কম জায়গাত পায় black soil আমি সবে জানো কি फेमस की ब्लैक सॉइल ब्लैक कॉटन सॉइल জানো না কোট পায় মহারাষ্ট্র এই সাউদার্ন গুজরাটৰ ফালে হেখিনি ডেকান প্লেটৰ ওচৰে পায় এইখিনিতে পায় ওকে অকল হেখিনি জায়গাতে পায় তে এলুভিয়াল সয়েলটো কি যত ৰিভাৰ আছে যত ৰিভাৰৰ ভ্যালি আছে তাতে এলুভিয়াল থাকিবই ডেপোজিশন হ'বই ৰাইট তো ইন্ডিয়াটো গুটে ৰিভাৰ ম্যাক্সিমাম বিশেষকে গংগা ব্ৰহ্মপুত্ৰ গুটে ডাঙৰ বেল্টটোৱে এলুভিয়াল ৰিভাৰ ওকে অলমোস্ট 40-45% এলুভিয়াল সয়েল আছে ইন্ডিয়াত ওকে এটো চাই লওক সয়েল ডিস্ট্রিবিউশন alluvial soil মই মার্ক কৰি দি আছো আপোনালোকক চাওক এই গুটেইখিনি alluvial এইখিনি এইবিলাক alluvial ওকে ব্ল্যাক সয়েল মই কৈছো ডেকান প্লেটৰ এইখিনিত পায় তাৰপিছত ৰেড সয়েল এইখিনি আৰু যিখিনি অৰেঞ্জ কালাৰ আছে লেটেৰাইট সয়েল তাৰপিছত কিটো মাউন্টেইন সয়েল এইখিনি বা মন্টেইন সয়েল বুলি কয় একে ওকে পাপি তাছে এৰিড ডেজার্ট সয়েল এৰিড অর ডেজার্ট সয়েল এইখিনি ওকে এইখিনি মোস্ট ইম্পর্টেন্ট সয়েল টাইপস অফ ইন্ডিয়া মই বাৰে বাৰে কৈছো আপোনালোকক সয়েল পঢ়িবই টাইপস অফ সয়েল পঢ়িব সয়েলৰ প্ৰফাইল পঢ়িব তাছে গ্ৰেইন পৰসিটি পারমিএবিলিটি তাছে ইন্ডিয়াত কেনে অসমত বিশেষকে চাই লব এই ডিস্ট্রিবিউশনটো ঘৰত এক কাম কৰিব অসমত এলুভিয়াল সয়েল কোট পায় ৰেড লেটেৰাইট বা মাউন্টেইন সয়েল কোট পায় নিজে আপোনালোকে মেপত বাছি উলাব ট্রাই কৰিব ওকে ডেফিনেশন বিলাও পঢ়ি লব ৰেড সয়েল মানে কি ওকে নহলে ৰঙা মাটিটোৱে ৰেড সয়েল বুলি ভাবি থাকিব এনি টাইম ওকে অকল ৰঙা মানে যে ৰঙা হলে যে ৰেড সয়েল বুলি কথা নাই ওকে লেটেৰাইট সয়েলটো আপুনি কেতিয়াবা ভুলতে ৰেড সয়েল বুলি ভাবিব পাৰে প্লাস এই সয়েলৰ টাইপৰ কম্পোজিশন চাব কোট ফসফরাস বেশি আছে নে নাইট্রোজেন কম আছে নে হিউমাস বেশি আছে নে কি বেশি বা কিহৰ ডেফিসিয়েন্সি আছে চাই লব প্লাস সরি আৰু এটা চাই লব তাৰ ভেজিটেশন টাইপটো চাই লব বা এলুভিয়াল সয়েলত কেনে ধৰণৰ খেতি হয় লেটেৰাইট সয়েলত কি ধৰণৰ ক্ৰপৰ কাৰণে ভাল হয় ব্ল্যাক সয়েলটো কিহৰ কাৰণে ভাল হয় ওকে চাই লব পঢ়িলে মানে হলিস্টিক পঢ়িব আৰু গুটেখিনি বস্তু পঢ়ি যাব অলপ পঢ়ি চাব সবৰে অলপ মানে কি যিখিনি জানে ভালকে জানিব অলপ জানোতে কমপ্লিট জানিব বহুত বেছি বস্তু নপঢ়িব এইখিনি বেসিক ইনফরমেশন পঢ়িবই লাগিব আপোনালোকে তো এইটোৱে আমাৰ লাষ্ট কোৱেশ্চন এইটোৱে আছিল কোৱেশ্চন 50 হৈ গল তো নেক্সট এটো আমাৰ প্ৰগ্ৰাম ক্লাसेसৰ এপ্লিকেশন হয় আপোনালোকে ডাউনলোড কৰিব পাৰে মানে প্লে ষ্টৰত গৈ ডাউনলোড কৰিব পাৰে এপল ইউজাৰ বিলাকে এপল ফোন যিনে ইউজ কৰে ইয়াতে লগো ইউজ কৰিব এপল ষ্টৰত তো কি কয় এইটো এই ভিডিওটো 50টা দুটা পাৰ্টত হল আৰু নেক্সট পাৰ্টটো মই যেতিয়া পাৰো মই লৈ আনিম নেক্সট জলদি লৈ আনিম তো নেক্সট পাৰ্ট আগত 25টা ডিসকাস কৰিম তেনেকৈ এই সিৰিজটো কমপ্লিট কৰি দিম আপোনালোকে যদি ইন ডিটেইল কিবা বস্তুৰ ওপৰত ইনফৰমেশন লাগে মোক কমেন্ট সেকশনত জনাব মই ডেফিনেটলি একেবাৰে সহজ ভাষাত ক্লিয়াৰ কৰিব ট্রাই কৰিম জিওগ্ৰাফি হওক এনভাইৰনমেন্টাল সায়েন্স হওক বা ফৰেষ্ট্ৰি ৰিলেটেড আপুনি খুদিব পাৰে মোৰ অপচনেল আছিল মই ট্রাই কৰিব পাৰিম আপোনাক ক'ব কাৰণে
তো টিল দেন থেংক ইউ যদি আপোনালোকে ভাল পাইছে চাই কিনে কাইণ্ডলি শ্বেয়াৰ কৰিব কাৰণ এক্সাম আহি আছে অকণমান যদি শ্বেয়াৰ কৰে এটলিষ্ট যোনে বুজি পোৱা নাই তাৰ ষ্ট্ৰেটেজি বনাব এনালাইচিছ কৰিব হেল্প হ'ব থেংক ইউ ছ' মাছ